सर, कैन हेलो स्टार्ट सर? सर स्टार्ट सर अनम्यूट कर लो बोले। ओके ओके इज इट ओके ओके सर ओके ओके लेट मी स्टार्ट। Good morning, everyone. I am Dr. Biman Hajar Das, Principal, Hing College. Dr. Divorci Mondo. Hello. Hello. May I address you? Yes, it is on you. Let me introduce, sir. Yes, yes. I'll call you. Respected Dr. Divorci Mondo, Dean, Study Center, Krishnananda Undergraduate School of an University. Dr. Anupam Saikia, Department of Mathematics, IIT Guwahati, and respected participants. I am Mr. Dombodo Bebati. On behalf of Department of Mathematics, Hing College, welcome all of you to the National Roadmap, a brief introduction to number theory. Today, I am very happy to announce that our beloved Sir Dr. Divorci Mohanto is as a keynote speaker in this webinar, and Dr. Anupam Saikia is as a resource person. Now, I would like to request our principal sir to deliver his inaugural speech. Sir, over to you. Thank you, Professor Dombaru Kapoti. I would like to welcome you. All of you, esteemed participants, resource person, keynote addressers, in this webinar being hosted by Department of Mathematics. It's a series of webinar being hosted by our various department, and now is the turn of Mathematics Department. And the topic here is very interesting, which is brief introduction to number theory. And before going into detail, since I am a man of history in the field of humanities, I failed to address this particular topic, but one quote that comes to my mind being cited by physicist Das wrote, he says, mathematics is the queen of all sciences and number theory is the queen of mathematics. So today we have with us two eminent mathematicians of this region. And first of all, I would like to offer my heartiest congratulations for being with us, Professor Anupam Saikia, who is acted as a resource person from Indian Institute of Technology, Guwahati, Department of Mathematics. And the keynote addressers today is very familiar to us. He is the founder, professor of mathematics of our college, and he is now a member of National Education Policy, Professor Dibhojyoti Mohanto, Dean Krishnakanta Hendrik Open University. In this session, I must say a few lines regarding our college. This college is located in Naugaon district, and it houses three streams: science, arts, and commerce. Our college offers different type of undergraduate courses, and we are also offering some sorts of online courses and virtual courses,
under Krishnakanta Henry Koppen University and other such agencies. So before wasting much time, I must offer this August platform to esteemed resource persons for this most important discussions on mathematics and brief introduction to number theory. And I also welcome you all esteemed participants who are eagerly waiting to hear from our resource persons and unit addressers. And I must thank Professor Dombodhor Kakuti for hosting this webinar from his department. And I must extend my special thanks to Professor Deepak Sharma, HOD, Department of Mathematics, and Professor Gitanjali Goswami for taking so much of pain in organizing this particular webinar. Welcome you all, sir. Thank you. Thank you very much. Thank you, sir. Thank you, sir. আমাৰ তাৰে প্ৰিন্সিপাল ছাৰ ইতিমধ্যে কৈ গৈছে যে আমাৰ দিব্যজ্যোতি দি মহন্ত ছাৰ আমাৰ কলেজখনৰ প্ৰথম অনাৰ টিচাৰ আছিলে মেথমেটিক্স ডিপাৰ্টমেণ্টৰ গতিকে তেখেতক আজি আমি আমন্ত্ৰণ কৰিছিলোঁ কিনোট স্পীকাৰ হিচাপে কাৰণ আমাৰ টপিকটো আছিলে এই ইণ্ট্ৰডাকশ্যনটো এবিথ ইণ্ট্ৰডাকশ্যনটো নাম্বাৰ থিয়ৰি গতিকে ছাৰক লৈ আমি গৌৰৱান্বিত আৰু ছাৰে প্ৰথম আমাৰ ইয়াৰ এই মহাবিদ্যালয়তে জইন কৰিছিল বুলি ইতিমধ্যে উল্লেখ কৰিছে আমাৰ প্ৰিন্সিপাল ছাৰে তাৰপিছতে তেখেতে গাৰ্লছ কলেজত শিক্ষকতা আৰম্ভ কৰিছিলে আৰু ফাইনেলি এই গট দ্য পজিশ্যন অফ ডিন কে কে হেনৰী ষ্টেট অপেন ইউনিভাৰ্চিটি গতিকে ছাৰক মই কিনোট স্পীকাৰ হিচাপে যিখিনি বক্তব্য ৰাখিব সেই বক্তব্যখিনিয়ে ছাৰক মই অসমীয়াতে ক'বৰ কাৰণে মোৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ জনাইছোঁ গতিকে ছাৰক মই তেখেতৰ কিনোট স্পীকাৰ হিচাপে বক্তব্যখিনি ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ Over to you, sir. Thank you, Professor Dombodhor Kakuti. So, hokoluke moi antorik namaskar gyapon korisu. So, since already Professor Dombodhor Kakuti has asked that I should speak in Assamese, so without any hesitation, I like to speak in Assamese. সন্মানীয় ধিং মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় গণিত বিভাগৰ মুৰব্বী অধ্যাপক প্ৰমুখ্যে বিভাগৰ বিভিন্ন শিক্ষক শিক্ষয়িত্ৰী ধিং মহাবিদ্যালয়ৰ শিক্ষক মণ্ডলী মোৰ অতি মৰমৰ ভাই সদৃশ প্ৰফেচাৰ অনুপম শইকীয়া আৰু আমাৰ মানুহে এইটো জানি থোৱা ভাল যে অনুপম শইকীয়া আমাৰ প্ৰথম ৰেংলাৰ আৰু তেওঁৰ নাম্বাৰ থিয়ৰীৰ এগৰাকী বিশিষ্ট পণ্ডিত তেওঁ আন্তৰ্জাতিকভাৱে খ্যাতিসম্পন্ন নাম্বাৰ থিয়ৰিষ্ট আৰু মোৰ অতি মৰমৰ ভাই আৰু আমি ইতিমধ্যে নগাঁৱতো দুখন দুটা প্ৰগ্ৰেম কৰিছিলোঁ আজি এই প্লেটফৰ্মত মই প্ৰফেচাৰ অনুপম শইকীয়াৰ লগত আহিবলৈ পাই মই নিজে গৌৰৱান্বিত আৰু লগতে এই ডিজিটেল প্লেটফৰ্মত থকা নিমন্ত্ৰিত অতিথিসকল গৱেষক ছাত্ৰ ছাত্ৰী আৰু ধিং মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ বিষয়টো ৰখা হৈছে যে এই ব্ৰিফ ইণ্ট্ৰডাকশ্যন টু নাম্বাৰ থিয়ৰী এতিয়া কথা হ'ল যে নাম্বাৰ থিয়ৰী বুলি কওঁতে আমি কি বুজি পাওঁ সেই কথাখিনি মই ক'বলৈ নাযাওঁ কিন্তু এটা কথা মই ক'ব লাগিব যে ফ্ৰম দি আৰ্লি পিৰিয়ড ৱেন চিভিলাইজেশ্যন বিগিনছ মেন ইউজ মেথমেটিক্স ফৰ ডিফাৰেণ্ট পাৰ্পজেছ মেইনলি ফৰ গেটিং দি এনচাৰ অফ হাউ মেনি হাউ বিগ হাউ ফাৰ হাউ মাছ এটচেট্ৰা এতিয়া আমি যদি সৰু সৰু একদম শিশু অৱস্থাৰ ল'ৰা ছোৱালীৰ কথা এটা ভাবোঁ যে তেওঁলোকক কিছুমান খেলাৰ সামগ্ৰী আমি সন্মুখত দি থৈছোঁ তেতিয়া দেখিব সেই ল'ৰাটো চুচৰি বাগৰি গৈ
এটা ইটো বস্তু এখন হাতেৰে এটা বস্তু ধৰিব আমি যদি দুটা বস্তু তেওঁক দেখুৱাই দিওঁ দেখিব তেওঁ দুটা হাত মেলে বস্তু দুটা ধৰি দিয়ে এইটো এটা আমাৰ মানুহৰ এটা নেচাৰেল টেণ্ডেন্স অকল মানুহৰেই নহয় যে আমি বস্তুৰ আকাৰ বস্তুৰ সংখ্যা এইবিলাকৰ ক্ষেত্ৰত বিভিন্ন জীৱ জন্তু আৰু চৰাই চিৰিকটিৰো এটা ভীষণ জ্ঞান থাকে গণিত সম্পৰ্কে আমি অন্য বিশেষ বিষয়লৈ যাব নালাগে যে আমি যদি চৰাইৰ বাঁহবিলাক লক্ষ্য কৰোঁ চৰাই বাঁহবিলাক লক্ষ্য কৰিলে দেখা পাব যে চৰাইবিলাকেনো কোনখন বিদ্যালয়ত আৰ্কিটেকচাৰ শিকিছিল মোৰ সেই কথাটোৱেই কেতিয়াবা জানিবলৈ মন যায় কিন্তু এইটো হ'ল কি আমাৰ এটা নেচাৰেল টেণ্ডেঞ্চি আমাক প্ৰকৃতিয়ে আমাক জন্মগতভাৱে আমাৰ সকলো জীৱক এই ধাৰণাটো মানে জন্তুক মই এনিমেল কিংডমৰ কথা কৈছোঁ প্লেণ্ট কিংডমৰ কথা কোৱা নাই এই বস্তুটোৰ এটা ধাৰণা আমাক দিছে এতিয়া কথা হ'ল যে কাউণ্টিংটো আমাৰ এই গণনা কৰা প্ৰক্ৰিয়া আমাৰ কেতিয়াৰ পৰানো আৰম্ভ হ'ল যিহেতু আমি আজি আজিৰ বিষয়টো নাম্বাৰ থিয়ৰী লৈছোঁ প্ৰফেচাৰ ডম্বৰু কাকতি মই 10 মিনিট ল'ব পাৰিম চাগে অ'কে ঠিক আছে এতিয়া কাউণ্টিংটো কেতিয়া আৰম্ভ হৈছিল কিন্তু এতিয়া গম পোৱা যায় যে আমাৰ বিভিন্ন ধৰণৰ ৰিচাৰ্চাৰে চাইছে যে লেবেম্বো মাউণ্টেইনছত আফ্ৰিকা মহাদেশৰ লেবেম্বো মাউণ্টেইনত প্ৰায় 35,000 বছৰৰ পুৰণি বান্দৰ সদৃশ জীৱৰ এটা হাড় পোৱা গৈছে যিটো হাড়ত যিডাল হাড়ত দেখা পোৱা যায় যে হেৰি হয় কিছুমান হেৰি আছে ঘাত কটা আছে আৰু দেখা যায় যে তাৰ আগত প্ৰায় 33,000 বছৰৰ আগত চেকোস্লোভাকিয়াত কুকুৰনেচীয়া বাঘৰ হাড় পোৱা গৈছিল যিবিলাক হাড়ত মানে কিছুমান দাগ কটা আছিল আৰু এই দাগবিলাকৰ এনেকুৱা এটা বিশেষত্ব আছিল যে দাগবিলাকত 5টা গোটত ভাগ কৰা আছিল আৰু 11টা গোট আছিল অৰ্থাৎ তাতে সেই হাড়ডালত 55টা 55 নম্বৰ অফ নোটছেছ ৱেৰ দেয়াৰ এণ্ড দিজ ৱেৰ গ্ৰুপ ইন ফাইভ 5টাকৈ গ্ৰুপ কৰা আছিল কিন্তু এতিয়া কথা হ'ল কি যে তাৰো আগত আমাৰ পৃথিৱীত নিয়াণ্ডাৰথেল যুগৰ মানুহ আছিল নিয়াণ্ডাৰথেল যুগৰ মানুহে আজিৰ পৰা প্ৰায় 130,000 মান বছৰৰ আগত নিয়াণ্ডাৰথেল মানুহবিলাক আছিল এতিয়া ৰিচাৰ্চাৰে কয় যে নিয়াণ্ডাৰথেলবিলাক আমাতকৈ তেওঁলোকৰ চিন্তাধাৰাত উৎকৃষ্ট আছিল এতিয়া যি নহওক এই ধৰণৰ বিভিন্ন অধ্যয়নে আমাক বুজাইছে যে আমাৰ গণনা কৰা পদ্ধতিটো বহুত পুৰণি আৰু ইতিমধ্যে হাইডেনবাৰ্গ ইউনিভাৰ্চিটিত প্ৰায় বহুত বছৰৰ 50 বছৰৰ পুৰণি বিভিন্ন ধৰণৰ এভিডেন্স তেওঁলোকে পাইছে আমি এতিয়া সেই কথাখিনিলৈ নাযাওঁ যিহেতু মোৰ আজি এজন কিনোট এড্ৰেছাৰ হিচাপে সময়ো মোৰ সীমিত আৰু মোৰ স্কোপো সীমিত মই বৰ বিশেষ নকওঁ কিন্তু মই দুই এটা কোটেশ্যন বেলেগ বেলেগ ধৰণৰ মানুহে কোৱা মই কওঁ যে আমি জানো আণ্ডাৰউড ডাগলি এজন বিখ্যাত গণিতৰ অধ্যাপক আছিল তেওঁ বহুত কিতাপ লিখিছিল আণ্ডাৰউড ডাগলি তেওঁৰ এলিমেণ্টেৰী নাম্বাৰ থিয়ৰী এটা কোটেশ্যন এনেকুৱা ধৰণৰ পোৱা যায় যে দি ছাবজেক্ট অফ নাম্বাৰ থিয়ৰী ইজ নাম্বাৰ আমি আজি যিহেতু নাম্বাৰ থিয়ৰীৰ কথা কৈছোঁ সেই নাম্বাৰ থিয়ৰীৰ কথাটো হৈছে কি ইট ইজ নাম্বাৰ নেটৱৰ্কৰ প্ৰব্লেম আছে নেকি
নেটওয়ার্কে কাটতে দিচ্ছে মহন্ত ছাৰৰ নেটৱৰ্ক প্ৰব্লেম আছে কেনসেল বলে মিলে হল হেল্ল' আমাৰ দিৱসজী মহন্ত ছাৰৰ হয়তো নেটৱৰ্ক প্ৰব্লেম হৈ গ'ল গতিকে আমি তেখেতলৈ এটা ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ পিছতে মই আমাৰ ৰিচাৰ্চ পাৰ্চন ডক্টৰ অনুপম শইকীয়াক মই অনুৰোধ জনাইছোঁ তেখেতৰ মূল বক্তব্য আমাৰ যি আজি থিম আছিলে এই ব্ৰিফ ইন্ট্ৰডাকশ্যনটো নাম্বাৰ ধৰি তাৰ ওপৰত তেওঁৰ সৈতে বক্তব্য আগবঢ়াব ইতিমধ্যে মই ছাৰক এটা অনুৰোধ জনাইছোঁ যে তেখেতৰ মূল বক্তব্যখিনি আমাৰ যিহেতু ইয়াত টিচাৰৰ লগতে আমাৰ হাইস্কুল কলেজৰ বহুতখিনি ল'ৰা ছোৱালীয়ে পাৰ্টিচিপেণ্ট হিচাপে আছে গতিকে তেওঁলোকৰ সহায় হোৱাকৈ তাৰে যাতে গোটেই বক্তব্যখন থুলমূলকৈ অসমীয়াত দাঙি ধৰে অভাৰ টু ইউ ছাৰ মই শুনা গৈছেনে কথাখিনি পোনপ্ৰথমে মই ধন্যবাদ জনাইছো ধিং কলেজক মাননীয় অধ্যক্ষ মহোদয় হাজৰিকা ডাঙৰীয়া আৰু কাকতি ডাঙৰীয়া প্ৰমুখ্যে ধিং কলেজৰ সমূহ প্ৰবক্তা অধ্যাপক আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিসকলে আজি ইয়াতে এনেকে ৱেবিনাৰত ভাগ লৈছে মই সকলোকে মোৰ ফালৰ পৰা আদৰণি জনাইছো আৰু দিৱজ্যোতি মহন্ত দাদাকো মোৰ ফালৰ পৰা ওলগ জনাইছো তেখেতক মই কেইবাবাৰো লগ পাইছোঁ তেখেতে আগতে কৈছেই আগতে মই নগাঁও গাৰ্লছ কলেজৰ এটা প্ৰগ্ৰেমত তেখেতক ভালদৰে লগ পাইছোঁ আৰু এটা প্ৰগ্ৰেমতো তেওঁ পাইছিলোঁ গতিকে তেখেতকো পাই ভাল লাগিছে যদিও এতিয়া ইতিমধ্যে ইণ্টাৰনেটৰ সমস্যাৰ কাৰণে তেওঁ এতিয়া ওচৰতে নাই গতিকে তেওঁকো মোৰ ফালৰ পৰা ওলগ জনালোঁ আৰু সকলোকে মই আদৰণি জনাই মই এতিয়া মোৰ শ্লাইডখিনি মই শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ মই শ্লাইডখিনি মোৰ ইংৰাজীত আছে আৰু মই অসমীয়াত কৈ যাম আৰু যদি কিবা সময়ত ক'ৰবাত অসুবিধা হয় তেতিয়া মোক জনাই দিলেই হ'ল যে যদি মই বোলে মাতটো নহা হৈ গৈছে বা কিবা ধৰণৰ কিবা বিজুতি হৈছে তেতিয়া ক'ব পাৰে আৰু কিবা প্ৰশ্ন থাকিলে শেষত সুধিব পাৰে তেতিয়া হয়তো আৰু চেট বক্স এটাও থাকে ইয়াতে গতিকে চেটতো হয়তো কুৱেশ্যন সুধিব পাৰে পাছত তেতিয়া শেষ হোৱাৰ পাছত মই মানে মোৰ বক্তব্যখিনি শেষ হোৱাৰ পাছত মই সেই প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ চেষ্টা কৰিম এতিয়া মই মোৰ শ্লাইডখিনি শ্বেয়াৰ কৰিবলৈ গৈছোঁ এতিয়া দেখা গৈছেনে মোৰ শ্লাইডখিনি দেখা গৈছেনে বাৰু হয় ছাৰ ঠিকে আছে দেখা গৈছে ঠিক আছে মই এতিয়া নাম্বাৰ থিয়ৰীৰ এটা চমু পৰিচয় গতিকে নাম্বাৰ থিয়ৰীৰ বিষয়ে চমুকৈ ক'বলৈ ওলাইছোঁ ইতিমধ্যে ইয়াত কাৰেণ্ট গৈছে কিন্তু এক মিনিট দুই মিনিটত আহি যাব বাৰু একো কথা নাই শ্লাইডখিনি দেখাত নিশ্চয় অসুবিধা নহয় এতিয়া মই এনেকৈ মোৰ বক্তব্যখিনিত চাৰিটা ভাগ আছে প্ৰথমতে এটা মই ইয়াৰ ইতিহাসৰ বিষয়ে অলপমান ক'ম নাম্বাৰ থিয়ৰীৰ ইতিহাসৰ বিষয়ে ইতিমধ্যে দিৱজ্যোতি মহন্ত ডাঙৰীয়াই আৰু পুৰণা ইতিহাসৰ কথা কৈছে যিখিনি বহুত আগৰ মই অলপ ৰিচেণ্ট হিষ্ট্ৰীৰ পৰা আৰম্ভ কৰিম তাৰপাছত তৃতীয়তে মই অলপ মৌলিক সংখ্যা আৰু মৌলিক সংখ্যা সম্বন্ধে থকা কিছুমান কনজেকচাৰ কি মই বাৰু ভালদৰে পাছত বুজাম আৰু তৃতীয়তে যিটো আমি সদায় ৰামানুজনৰ কথা শুনি আহিছোঁ কিন্তু ৰামানুজনেনো কেনেকুৱা ধৰণৰ গণিতৰ কাম কৰিছিলে তাৰ এটা অকণমান এটা আভাস দিবলৈ চেষ্টা কৰিম আৰু সামৰণিত মই এই নাম্বাৰ থিয়ৰীৰ আমাৰ দৈনন্দিন জীৱনত কি ধৰণেনো কামত আহিছে তাৰ এটা আভাস দিবলৈ চেষ্টা কৰিম যিটো কোডিং থিয়ৰী বা কোডিঙত যিদৰে ইউজ হয় গতিকে এই চাৰিটা হ'ল মোৰ মূল বক্তব্যৰ বিষয় আৰু তাৰ পাছত সময় থাকিলে ছাত্ৰ ছাত্ৰীক আৰু কিছুমান মানে পৰামৰ্শমূলক কথা হয়তো ক'ব আহিব পাৰে সেইটো মই ভাবি থৈছোঁ
গতিকে মই আৰম্ভ কৰিছো প্ৰথমতে ইতিহাসৰ পৰা এতিয়া মহন্তলাইটো নিয়েণ্ডাৰথাল বা তাৰ আগৰ যুগত তাৰ বহুতখিনি আগৰ কথাও কৈছে আৰু এতিয়া মই যিখিনি কথা ক'বলৈ ওলাইছোঁ মানে নাম্বাৰ থিয়ৰী বা সংখ্যা তত্ত্বৰ যিটো মানে ৰিচেণ্ট ইতিহাস বা যিটো থিয়ৰী বুলি ক'ব পাৰি তত্ত্ব বুলি ক'ব পাৰি হয়তো আগতে তাৰ আগতে সেইটো গণনা হিচাপে ব্যৱহাৰ হৈছিলে কাৰণ আমি জানো যে গণিত আমাক লাগেই দৈনন্দিন জীৱনত কাৰণ আমি গণতি কৰিব বিচাৰোঁ আমি সংখ্যাটো আমাক দৰকাৰ হয় কিমান তেখেতে কোৱাৰ দৰেই কিন্তু তত্ত্ব হিচাপে বা এটা সেই হিচাপে অলপ তাতকৈ অলপ আৰু অলপ তুলনামূলকভাৱে গভীৰ পৰ্যায়ত যিটো গণিতৰ আৰম্ভণি হৈছিলে বা সংখ্যা তত্ত্বৰ আৰম্ভণি হৈছিলে সেইটো আমি এনেদৰে ক'ব পাৰোঁ এইটো এটা একচেপ্টেড হিষ্ট্ৰী অফ নাম্বাৰ থিয়ৰী এইটো হ'ল চুমাৰিয়ানছ আৰু বেবিলনিয়ানছ তেওঁলোক মানে চুমাৰিয়ান সভ্যতা আৰু বেবিলনিয়ান সভ্যতা প্ৰায় একে ঠাইতে মেচুপটেমিয়া যিটো আজিকালিৰ দিনৰ ইৰাকৰো এটা অংশ পৰিব হয়তো চিৰিয়াৰো এটা অংশ পৰিব পাৰে টাইগ্ৰিছ আৰু ইউফ্ৰেটিছ ৰিভাৰৰ নদীৰ মাজত কাৰণ এইটো এটা ফাৰ্টাইল ক্ৰিচেণ্ট বুলি জনা গৈছিলে তাত বহুত তাত এটা বহুত পুৰণি সভ্যতা গঢ় লৈ উঠিছিলে আৰু এই চুমাৰিয়ান আৰু বেবিলনিয়ানসকলে সংখ্যাতত্বৰ চৰ্চা কৰিছিলে বুলি ক'ব পাৰি সেই বিষয়ে মই অলপ কম তেওঁলোকেনো কি ধৰণৰ কাম কৰিছিলে আৰু তাৰপাছত আমি ইজিপচিয়ানসকলৰ কথা ক'ব লাগিব তেওঁলোকে খালি তেওঁলোকৰ কি হৈছে তেওঁলোকৰ য'ত কামবিলাক কৰিছিলে এতিয়া পেপিৰাছত তেওঁলোকে লিখি ৰাখিছিলে সেই তেনেকুৱা খুব কম পেপিৰাছ এতিয়া পোৱা গৈছে যাৰ কাৰণে তেওঁলোকে কিমানখিনি কৰিছিলে সম্পূৰ্ণৰূপে গম পোৱা নাযায় কিন্তু অলপ প্ৰমাণ তাৰ আছে এতিয়াও তাৰপাছত আমি ক'ব লাগিব গ্ৰীকসকলৰ কথা পাইথাগোৰাছৰ তত্ত্বৰ কথা আমি সকলোৱে জানো যে এটা যদি আমি সমকোণী ত্ৰিভুজ লওঁ তেতিয়াহ'লে এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইকুৱেল টু চি স্কুৱাৰ সেইটো পাইথাগোৰাছৰ উপপাদ্য আমি সকলোৱে জানো আৰু তাৰপাছত আমি ল'ব লাগিব ইউক্লিডৰ কথা ইউক্লিডে কি কি কাম কৰিছিলে মই আগলৈ আকৌ কমেই তথাপিতো আমি ইউক্লিডিয়ান জিঅ'মেট্ৰি আমাৰ জিঅ'মেট্ৰিৰ বহুতখিনি কথা আচলতে ইউক্লিডৰ পৰাই আমি শিকিছোঁ বুলি ক'ব লাগিব তাতে আৰম্ভণি হৈছে সেয়া আছিলে খ্ৰীষ্টৰ জন্মৰ 300 বছৰ আগৰ কথা আৰু তাৰপাছত ডিঅ'ফেণ্টাছ তেওঁ সংখ্যাতত্ত্বত বিশেষভাৱে অৱদান আগবঢ়াই গৈছে ইউক্লিডে জিঅ'মেট্ৰিৰ লগতে সংখ্যাতত্ত্বটো বহুতখিনি অৱদান আগবঢ়াই গৈছে আৰু তাৰপাছত আমি ইণ্ডিয়ান আমাৰ ভাৰতীয়সকলৰ কথা ক'বলৈ হ'লে আৰ্যভট্ট আৰু ব্ৰহ্মগুপ্তৰ কথা ক'ব লাগিব তেওঁলোকে কি কৰিছিলে মই থুলমূল এটা ক'ম থুলমূলকৈ ক'ম আৰু তাৰপাছত আমি মডাৰ্ণ নাম্বাৰ থিয়ৰী আৰম্ভ হৈছে বুলি ক'ব পাৰোঁ যে মডাৰ্ণ মানে আধুনিক সংখ্যাতত্ত্ব ফাৰ্মাৰ কথা ক'ব পাৰি প্ৰথমতে 17 শতিকাত তাৰপাছত অইলাৰ লাগ্ৰাঞ্জ লিজেণ্ডাৰ গাউচ ডিৰিচলে কুমাৰ ৰিমান আদি আন আন গণিতজ্ঞ মই ইয়াত কেইজনমানৰ নামহে উল্লেখ কৰিছোঁ সকলো পৰ্যায়তে যিহেতু সকলোৰে কথা কোৱাটো সম্ভৱ নহয় গতিকে আনকি আমাৰ ভাৰততো আৰু বেলেগ বেলেগ ধৰণৰ গণিতজ্ঞ আছিল কিন্তু আমি সকলোৰে নাম কোৱাটো ইয়াত সম্ভৱ নহয় আৰু ইতিমধ্যে আমাৰ হাজৰিকা ডাঙৰীয়া এইটো বাণী কৈয়ে গৈছে এইটো গাউচ আছিলে এজন কেৱল গণিতজ্ঞই নহয় তেওঁ এজন পদাৰ্থ বিজ্ঞানী আছিলে বা জ্যোতিৰ্বিজ্ঞানী বুলি ক'ব পাৰি তেওঁ বা তেওঁ এইটো কথা কৈ গৈছে আৰু তেওঁ কোৱাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ যে মেথেমেটিক্স ইজ দ্য কুইন অফ চায়েন্সেছ এণ্ড নাম্বাৰ থিয়ৰী ইজ দ্য কুইন অফ মেথেমেটিক্স মানে গণিতে হৈছে বিজ্ঞানৰ ৰাণী আৰু সংখ্যাতত্ত্ব হৈছে আকৌ গণিতৰ ৰাণী গতিকে আৰু গছে কোৱাৰ কাৰণে এইটো আমি নাম্বাৰ থিয়ৰীত থকা মানুহবিলাকে এইটো কোট কৰিবলৈ ভাল পায় কাৰণ গছ কেৱল সংখ্যাতত্ত্বৰ মানুহে কোৱা হ'লে ইমান গুৰুত্ব নাথাকিলেহেঁতেন কিন্তু গছে এলজেব্ৰা আদি কৰি জিঅ'মেট্ৰি বা ফিজিক্স সকলো দিশতে তেওঁৰ অপৰিসীম অৱদান আছে গতিকে তেওঁ এইদৰে কৈ গৈছে এতিয়া আমি চমুকৈ চাওঁ কি কৰিছিলে চুমাৰিয়ান আৰু বেবিলনিয়ানসকলে তেওঁলোকে কি কৰিছিলে মাল্টিপ্লিকেশ্যন টেবুল কিছুমান এইবিলাক ক্লে টেবলেট বুলি কোৱা হৈছে মানে ক্লে দি বনোৱা এই ইয়াত তেওঁলোকে এইবিলাক লিখি ৰাখিছিলে এইবিলাক হ'ল গণিতৰ টেবুল মানে কিছুমান কেলকুলেশ্যন কৰিছিলে তেওঁলোকে আৰু চুমাৰিয়ানসকলে এখন কেলেণ্ডাৰো মেইনটেইন কৰিছিলে 3500 BC গতিকে বহুত বছৰ আগৰ তেতিয়া তেওঁলোকে কেলেণ্ডাৰ ৰাখিছিলে গতিকে কেলেণ্ডাৰ ৰাখিবলৈতো সংখ্যাৰ প্ৰয়োজন হ'বই আৰু তাতকৈ ডাঙৰ কথা তেওঁলোকে এটা নাম্বাৰ ছিষ্টেম টু দ্য বেছ 60 এতিয়া আমি কি কৰোঁ ডেচিমেল ছিষ্টেম ইউজ কৰোঁ দশমিক পদ্ধতি আমি দহৰ আজিকালি দহৰ বেছত আমি কাম কৰোঁ বা কম্পিউটাৰৰ ক্ষেত্ৰত আমি বাইনেৰী ছিষ্টেম য'ত 1 আৰু 0 দুটা ডিজিটেল কিন্তু তেতিয়া তেওঁলোকে
ব্যৱহাৰ কৰিছিলে হাতীৰ বেচ এতিয়াও সেইটো আছে ষাঠি ছেকেণ্ডত এক মিনিট আৰু ষাঠি মিনিটত এক ঘণ্টা সেই ষাঠিৰ যিটো নাম্বাৰ ছিষ্টেম এতিয়াও এইটো ৰিলিভেণ্ট হৈ আছে বুলি ক'ব পাৰি এতিয়াও প্ৰাসংগিক তেওঁলোকে সেইটো ইউজ কৰিছিলে আৰু তেওঁলোকে আৰু অলপ তাতকৈও অলপ আগৰ পৰ্যায়ৰ কাম কৰিছিলে উচ্চ পৰ্যায়ৰ যিটো হৈছে স্কুৱাৰ ৰুট অফ টু এইটো এটা পুৰণা ক্লে টেবলেট এইটো এতিয়া ইয়েল ইউনিভাৰ্চিটিত আছে মই এতিয়া এতিয়া তাৰ ইমেজটো আনি ইয়াত দিছোঁ আচলতে যদি কপিৰাইট ভায়লেশ্যন আছে এইটো মই গম পোৱা নাই কিন্তু এইটো আচলতে ইয়েল ইউনিভাৰ্চিটিৰ তত্বাৱধানত আছে বোধ কৰোঁ এইটো মই জনামতে ইয়াত কি কৰা হৈছে ৰুটটো কেনেকৈ কেলকুলেট কৰিব বা ৰুটটোৰ টু দ্য বেছ ছিক্সটি ছিক্সটিৰ বেছৰ ৰুটটো তেওঁলোকে উলিয়াইছে এই নাম্বাৰবিলাক সংখ্যাবিলাক ইংৰাজীত পাছত লিখি দিয়া হৈছে বুজাবলৈ কিন্তু তেনেকৈ তেওঁলোকে উলিয়াইছে আৰু তেওঁলোকে এই বেবিলনিয়ানসকলে স্কুৱাৰ আৰু কিউবো কম্পিউট কৰিছিল স্কুৱাৰ আৰু কিউব অ'কে বৰ্গ আৰু ঘন তাৰপাছত সেয়া আছিল তাৰপাছত আমি গ্ৰীকসকলৰ ওচৰলৈ যাব লাগিব আৰু এইটো এটা ক্ৰনেকাৰ এজন ডাঙৰ জাৰ্মান গণিতজ্ঞ তেওঁ এইটো কৈছে যে গড ক্ৰিয়েটেড দ্য নেচাৰেল নাম্বাৰ্ছ এণ্ড অল দ্য ৰেষ্ট ইজ দ্য ৱৰ্ক অফ মেন মানে মানে ভগৱানে আমাক স্বাভাৱিক সংখ্যাবিলাক দিছে স্বাভাৱিক সংখ্যা মানে যিবিলাক আমি সচৰাচৰ পাই থাকোঁ মানে এক দুই তিনি চাৰি শূন্য নহয় কিন্তু আৰু ভগ্নাংশবিলাকো নহয় কিন্তু যিটো পজিটিভ ইণ্টিজিয়াৰ্ছ বুলি যিটো কওঁ আৰু কৈছে অল দ্য ৰেষ্ট ইজ দ্য ৱৰ্ক অফ মেন গতিকে বাকী সকলোখিনি মানুহে কৰিছে যে কোনকেইজন মানুহৰ কথা আমি উল্লেখ কৰিব লাগিব নাম হিচাপে কাৰণ ইয়াৰ আগলৈকে যি হ'ল তাত আমি আৰু ইমান কোনে কৰিছিলে আমি নাজানো ইমান ডিটেইলছ আমি জানো যে বেবিলনিয়ান বা আমি চুমেৰিয়ান বুলি কৈছোঁ বা ইজিপচিয়ানছ বুলি কৈছোঁ কিন্তু আমি পাইথাগোৰাছৰ কথা জানো পাইথাগোৰাছ মানে খ্ৰীষ্টৰ জন্মৰ ছশ বছৰৰ আগত আৰু তেওঁৰ স্কুল অফ তেওঁৰ এটা মানে শিষ্য আছিলে তেওঁৰো শিষ্য বুলিয়ে কৈছোঁ আৰু তেওঁৰ যিটো তেওঁৰ লগত কাম কৰা তেওঁৰ ছাত্ৰ তেনেকুৱা ধৰণৰ আৰু তেওঁলোকে গোটেই জানিবলগীয়া কথাবিলাক চাৰিটা ভাগত বিভক্ত কৰিছিল এইটো কৈ কোৱাড্ৰিভিয়াম মানে ফ'ৰ ফ'ল্ড ডিভিজন অফ নলেজ তেওঁলোকে ভাবিছিলে জ্ঞান চাৰিটা ভাগত ভগাব পাৰি তাৰে এটা হ'ল এৰিথমেটিক বা যিটো আমাৰ নাম্বাৰ থিয়ৰি বুলি আমি ক'ব পাৰোঁ এতিয়া আৰু এটা হ'ল মিউজিক এটা হ'ল জিঅ'মেট্ৰি আৰু এটা হ'ল এষ্ট্ৰনমি এই চাৰিটা মেইন ভাগ আছিলে জ্ঞানৰ তেওঁলোকৰ মতে খালি তেওঁলোকে অলপমান ছিক্ৰেটিভলি কামবিলাক কৰিছিলে তেওঁলোকে যিবিলাক ৰিজাল্ট পাইছিলে সেইবিলাক তেওঁলোকে সকলোৰে লগত শ্বেয়াৰ কৰিব বিচৰা নাছিলে গতিকে এটা ছিক্ৰেটিভ এটা ক'বলৈ গ'লে কালচাৰ এটা আছিলে এই পাইথাগোৰাছ আৰু তেওঁৰ ফলোৱাৰ অনুগামীসকলৰ মাজত তাৰ পাছত আমি ইউক্লিডৰ কথা কৈছোঁ ইউক্লিডে এখন কিতাপ লিখিছিলে এলিমেণ্টছ বুলি এখন নহয় আচলতে তেৰটা ভলিউম আছে আৰু এইখন গণিতৰ বোধকৰ আটাইতকৈ প্ৰথমে লিখা আটাইতকৈ গুৰুত্বপূৰ্ণ কিতাপ আৰু ইয়াত মূলত জিঅ'মেট্ৰি কথাই আছে যেনেকৈ আমি পাওঁ যে সমান্তৰাল দুডাল সৰল ৰেখাই কেতিয়াও কটাকটি নকৰে তেনেকুৱা জাতীয় বা বেলেগ এডাল ৰেখাই কাটিলে এই যিবিলাক আমাৰ এংগুলবিলাকৰ কথা থাকে যিটো অল্টাৰনেট এংগুল বা কৰেচপণ্ডিং এংগুল অ'কে সেই তেনেকুৱা কথাবিলাক এই ইউক্লিডৰ তাত আছিলে কিন্তু তাতকৈ ডাঙৰ কথা তাতকৈ ডাঙৰ কথা নহয় বাৰু কিন্তু সংখ্যাতত্বৰ কাৰণে গুৰুত্বপূৰ্ণ কথা যে তাৰে তিনিখন কিতাপত বিশেষকৈ নাম্বাৰ থিয়ৰিৰ কথাই আছিলে সংখ্যাতত্বৰ কথাই গতিকে আৰু ইউক্লিডে আৰু কি কৰিছিলে মই যেতিয়া আগলৈ অলপমান প্ৰাইম নাম্বাৰৰ বিষয়ে ক'ম বা মৌলিক নাম্বাৰৰ মৌলিক সংখ্যাৰ বিষয়ে ক'ম তেতিয়া অলপ আহিব তেওঁৰ কথা আৰু এজন আমি গ্ৰীক বুলিয়েই কৈছোঁ যদিও তেওঁ আচলতে ডাঙৰ হৈছিলে আলেকজেণ্ড্ৰিয়াত আলেকজেণ্ড্ৰিয়া আজিকালি ইজিপ্ততে পৰিব আৰু তাত গ্ৰীক আৰু ৰোমান অ'কে ৰোমান হৈ গ'ল এইটো ৰোমান সভ্যতাৰ মানে তেওঁৰ দুইটাৰে তাত প্ৰভাৱ আছিল তেওঁ যিখিনি ঠাইত ডাঙৰ আছিল কিন্তু তেওঁৰ কিতাপখন এখন তেওঁ কিতাপ লিখিছিলে এখনৰ কথা উল্লেখ কৰিম এৰিথমেটিকা গ্ৰীক ভাষাতে লিখিছিলে তেওঁক ফাদাৰ অফ এলজেব্ৰা বুলি কোৱা হয় কাৰণ তেওঁৱে প্ৰথম চিহ্নৰ প্ৰয়োগ কৰিছিলে মানে সংখ্যা এক দুই তিনি চাৰি নিলিখি তেওঁ চিহ্নৰ প্ৰয়োগ কৰিছিলে ধৰক আলফা বিটা গামা এইবিলাক তেওঁৱে প্ৰথম কৰিছিলে আৰু আমি জানো যে এলজেব্ৰাত সেয়ে কৰা হয় আমি চিম্বল ইউজ কৰোঁ চিহ্ন প্ৰয়োগ কৰোঁ এইটো ডিঅ'ফেণ্টাছে আৰম্ভ কৰিলে আৰু তেওঁ কি কৰিছিলে কিছুমান ইকুৱেশ্যন লিনিয়াৰ ইকুৱেশ্যন বা কোৱাড্ৰেটিক ইকুৱেশ্যন তেওঁ চল্ভ সমাধান কৰিছিলে বা তেনেকুৱা ধৰণৰ বিষয়ে তেওঁ অনুসন্ধান কৰিছিলে গতিকে সেইবিলাকক আজিকালি ডিঅ'ফেণ্টাইন ইকুৱেশ্যন বুলি কোৱা হয় কেনেকুৱা ধৰণৰ ইকুৱেশ্যনটো ডিঅ'ফেণ্টাইন ইকুৱেশ্যন আমি পাম বাৰু আগলৈ থুলমূলকৈ ক'বলৈ যদি আমি কওঁ এক্স প্লাছ টু ৱাই ইকুৱেল টু ছেভেন
x square minus 5y square plus 7xy equal to something 13. এনে কোনো না ইকুয়েশন বিলাক তো ডিওফেন্টাইন ইকুয়েশন বলি কব পারে আর ইয়া সমাধান বিলাক তেও গুতা সংখ্যা বিচাৰিছিলে বা ভগ্নাংশ বিচাৰিছিলে কিন্তু তেও রিয়েল নাম্বার মানে স্কোয়ার অফ 2 বা স্কোয়ার অফ 3 তেনে কোনো নাম্বার তেও বিচৰা নাছিল তেও মূলত অখণ্ড সংখ্যাতে তার সমাধান বিচাৰিছিলে বা পরিমেয় সংখ্যা আর মই কৈছো যে এই কিতাপখন তেও লিখিছিলে আর এই কিতাপখনে 1500 বছৰ পাছতো ডাঙৰ ডাঙৰ গণিতজ্ঞক অনুপ্ৰাণিত কৰিছিল যেনে ফাৰ্মা বা অয়লাৰ এখন কিতাপ লিখা হৈছে মানে 300 চনত কিন্তু তাৰ 1700 চনত বা 1800 চনতো ইয়াৰ বহুতখিনি প্ৰভাৱ আছিল গতিকে তাৰ পৰাই অনুমান কৰিব পাৰি যে কিতাপখনৰ গুৰুত্ব কিমান ইক্লিডৰ এলিমেণ্টছ যেনেকৈ এখন অতি গুৰুত্বপূৰ্ণ গ্ৰন্থ ঠিক সেইদৰে এই এৰিথমেটিকাখনো সংখ্যাতত্ত্বৰ কাৰণ তাৰপিছত আমি অলপমান দুজনমান ভাৰতীয় কথা কৈছোঁ আৰ্যভট্ট আৰু ব্ৰহ্মগুপ্ত এতিয়া আৰ্যভট্টৰ কেইবাখনো কিতাপ লিখিছিলে তাৰে মূলতঃ আৰ্যভট্টৰ তেওঁ কেইবাটাও সংখ্যাতত্ত্ব সম্বন্ধে কথা পোৱা যায় তাত যেনেকৈ প্লেচ ভেলু ছিষ্টেম অ'কে যেনে প্লেচ ভেলু যে থাকে সংখ্যাবিলাকৰ সেইটো তেওঁৰ কিতাপত ভালদৰে তাত উল্লেখ আছে বা তেওঁ প্ৰয়োগ কৰিছে তাৰ আকৌ তেওঁ কেনেকৈনো চাম অফ স্কুৱাৰ্ছ আৰু কিউবছ উলিয়াব পাৰি সেইটো তেওঁ কৰিছে মানে আমি জানো যে ওৱান স্কুৱাৰ প্লাছ টু স্কুৱাৰ প্লাছ আপ টু এন স্কুৱাৰ বা ওৱান কিউব আপ টু এন কিউব কেনেকৈনো যোগ কৰিব পাৰি সেইটো তেওঁ তাৰ ফৰ্মুলা তেওঁ উলিয়াইছিলে আকৌ তেওঁ পাইৰ এপ্ৰক্সিমেট ভেলু উলিয়াইছিলে আৰু ট্ৰাইগনোমেট্ৰিটো তেওঁৰ কণ্ট্ৰিবিউচন আছে আৰু বেলেগ বেলেগ কণ্ট্ৰিবিউচন আছে জাষ্ট মানে সংখ্যাতত্ত্বৰ লগত অলপ জড়িত যিবিলাক সেইবিলাকহে মই ইয়াত কৈছোঁ ঠিক সেইদৰে ব্ৰহ্মগুপ্তৰ এখন কিতাপ ব্ৰহ্মগুপ্ত সিদ্ধান্ত বুলি সেইখনো অতি গুৰুত্বপূৰ্ণ তাত সংখ্যাতত্ত্বৰ বহুতো কথা পোৱা যায় আৰু তেওঁ জিৰ' কেনেধৰণে গণিতৰ মানে কেনেধৰণে প্ৰয়োগ কৰিব লাগে মানে কিবিলাক নিয়ম মেদি মানে জিৰ' শূন্যৰে পূৰণ কৰিলে যে শূন্য হয় বা শূন্যৰ লগত যোগ কৰিলে একেটা সংখ্যা পোৱা যায় তেনেকুৱা ধৰণৰ কথা কিছুমান তাত উল্লেখ আছে আৰু তেওঁ তাৰ লগতে লিনিয়াৰ ইকুৱেশ্যন আৰু কোৱাড্ৰেটিক ইকুৱেশ্যন মানে লিনিয়াৰ মানে কি যেনেকৈ এ এক্স প্লাছ বি ৱাই ইকুৱেল টু চি আৰু কোৱাড্ৰেটিক মানে স্কুৱাৰ টাৰ্ম থাকিব এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছেভেন ইকুৱেল টু জিৰ' তেনেকুৱা ধৰণৰ ইকুৱেশ্যন আৰু বাই দ্য ৱে মই মোৰ মানে যিখিনি কথাখিনি মানে ক্লাছ টেনৰ ল'ৰা ছোৱালী বুজি পোৱাকৈহে মই এই শ্লাইড এখন বনাইছোঁ কাৰণ মই যাতে সকলোৱে বুজি পাব পাৰে আৰু এইটোতো এনেও হিষ্টৰিকেল এটা তাৰ এটা ঐতিহাসিক এটা এই বিষয়ে কোৱা হৈছে মানে ইতিহাসৰ বিষয়ে তাৰপাছত এতিয়া আমি মডাৰ্ণ নাম্বাৰ থিয়ৰীলৈ আহিছোঁ মডাৰ্ণ নাম্বাৰ থিয়ৰীটা এইসকলৰ পাছত মানে অফক'ৰ্চ আৰৱসকলৰ ইয়াত অলপ কণ্ট্ৰিবিউচন আছে তাৰপাছত এতিয়া আমি ফাৰ্মাৰ কথালৈ আহিছোঁ যেতিয়া অলপ আধুনিক যুগৰ আৰম্ভ হৈছে বুলি ক'ব পাৰি আধুনিক সংখ্যাতত্ত্বৰ ফাৰ্মাই কি কৰিছিলে থুলমূলকৈ কৈছোঁ বেলেগ বেলেগ কামৰ লগতে এই তেওঁৰ এই ৰিজাল্টটো যে এক্স ফ'ৰ প্লাছ ৱাই ফ'ৰ ইকুৱেল টু জেড ফ'ৰ এই সমীকৰণটোৰ কোনো অখণ্ড সংখ্যাত সমাধান নাই অৰ্থাৎ কোনো অখণ্ড সংখ্যা এনেকুৱা নাই মানে এক্স স্কুৱাৰ প্লাছ ৱাই স্কুৱাৰ ইকুৱেল টু জেড স্কুৱাৰৰ আছে যেনেকৈ থ্ৰী স্কুৱাৰ প্লাছ ফ'ৰ স্কুৱাৰ ইকুৱেল টু ফাইভ স্কুৱাৰ বা টুৱেল্ভ স্কুৱাৰ প্লাছ ফাইভ স্কুৱাৰ ইজ থাৰ্টিন স্কুৱাৰ তেনেকুৱা আছে কিন্তু ফ'ৰত যে নাই তেওঁ সেইটো প্ৰমাণ কৰিছিলে আৰু কেনেকৈ প্ৰমাণ কৰিছিলে তেওঁ এনেকৈ দেখুৱাইছিলে যে যদি ইয়াৰ যদি চলিউচন থাকে তেতিয়াহ'লে তাতকৈও এটা সৰু চলিউচন থাকিব পজিটিভ ইণ্টিজাৰতে আৰু তেতিয়াহ'লে সেইটো ছেকেণ্ড চলিউচনটোৰ পৰা আৰু এটা সৰু চলিউচন পোৱা যাব থাৰ্ড চলিউচন তেনেকৈ চলিউচনটো সৰু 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 কৰি গৈ থাকিব লাগিব পৰা যাব সেইটো তেওঁ দেখুৱালে কিন্তু আমি জানো যে পজিটিভ ইণ্টিজাৰবিলাক আমি সৰু কৰি কৰি গৈ থাকিলে এসময়ত ৰৈ যাব লাগিব কাৰণ এটা সময়ত আমি ওৱান পাই যামগৈ আৰু ওৱানতকৈ আমি সৰু কৰিব নোৱাৰোঁ আৰু কিন্তু তেওঁ দেখুৱালে যে যদি এটা সমাধান যদি বোলে এক মিলিয়নত আছে বোলে এক্স টু এক্স মিলিয়ন তেতিয়া নেক্সট তাৰ চলিউচনটো সেইটো ধৰক বোলে এক লাখত আছে তাৰপিছত বোলে দহ হাজাৰত আছে তাৰপিছত বোলে এক হেজাৰ তেনেকৈ নাহিলেও অন্ততঃ এক মিলিয়ন ষ্টেপ যোৱাৰ পাছত আমি ৰৈ যাব লাগিবই কিন্তু ফাৰ্মাৰ দেখুৱালে যে এইটো আচলতে ৰৈ যাব নোৱাৰে এইটো গৈ থাকিব গতিকে তাৰমানে কোনো চলিউচনেই নাই আৰম্ভণিতে কোনো নাই একো নাই কাৰণ আৰম্ভণিত থাকিলে সৰু কৰাৰ প্ৰক্ৰিয়াটো শেষ নহ'ব গতিকে এইটো কোৱা হয় ফাৰ্মাৰ্চ ইনফাইনাইট ডিচেণ্ট আৰু এইটো আজিকালিও বহুত প্ৰয়োগ হয় এইটো এটা তেওঁৰ যিটো চিন্তাধাৰা আজিও তাৰ বহুতখিনি এইটো মূল্যৱান
তাতোকৈ আৰু এইটো লগতে জড়িত এটা ডাঙৰ ষ্টেটমেণ্ট তেওঁ কৈ থৈ গৈছিলে কাৰণ তেওঁ মই যে কৈছো আগতে ডিঅ'ফেণ্টেছৰ যিখন এৰিথমেটিকা বুলি কিতাপ আছিলে তাৰ সেইখন পঢ়োঁতে ফাৰ্মাই মাৰ্জিনত কিছুমান কথা লিখি গৈছিলে আৰু এটাখিনিতে ক'ব লাগিব যে ফাৰ্মাই আচলতে তেওঁ এজন লয়াৰ আৰু মেজিষ্ট্ৰেটহে আছিলে তেওঁ অৱসৰৰ সময়তে অৱসৰ বিনোদন হিচাপে তেওঁ সংখ্যাতত্বৰ চৰ্চা কৰিছিলে বা গণিতৰ চৰ্চা কৰিছিলে কিন্তু তাৰ মাজেৰে তেওঁ বহুতখিনি অৱদান দি থৈ গ'ল সেইকাৰণে তেওঁ কিছুমানে কয় প্ৰিন্স অফ এমেচাৰ্ছ মানে তেওঁ প্ৰফেচনেল মেথমেটিচিয়ান নহয় কিন্তু তেওঁ অৱসৰ বিনোদন হিচাপেই তেওঁ যিখিনি কৰি থৈ গ'ল সেয়াই অতি গুৰুত্বপূৰ্ণ আৰু তেওঁ ক'লে যে তেওঁতো ফ'ৰৰ কাৰণে দেখুৱাই থৈ গ'ল নিজে লগতে কৈ গ'ল যে এক্স এন প্লাছ ৱাই এন ইকুৱেল টু জেড এন তাৰ কোনো সমাধান নাই যদি এন দুইতকৈ ডাঙৰ হয় মানে পাইথাগোৰাছৰ সূত্ৰৰ বাহিৰে এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ ইকুৱেল টু চি স্কুৱাৰ হ'ব পাৰে অখণ্ড সংখ্যা কিন্তু কিউবতো নাই বা ফোৰ্থ পাৱাৰত নাই বুলি তেওঁ নিজেই দেখুৱালে ফিফ্থ পাৱাৰত নাই যিকোনো এনৰ কাৰণে নাই ওৱান মিলিয়ন টু মিলিয়ন যিয়ে লোৱা নাযাওক আৰু তেওঁ আনকি এইটোও কৈ গ'ল যে তেওঁ বোলে প্ৰমাণো পাইছে কিন্তু মাৰ্জিনত লিখিবলৈ জেগা নাই সেইকাৰণে তেওঁ তেনেকেই থৈ গ'ল সেইটো এতিয়া তাৰপাছত গণিতজ্ঞসকলে বহুত চেষ্টা কৰিলে এই ষ্টেটমেণ্টটোক ফাৰ্মাছ লাষ্ট থিউৰাম বুলি কোৱা হয় আৰু এই পাছৰ গণিতজ্ঞসকলে বহুতো চেষ্টা কৰিলে ইয়াক প্ৰমাণ কৰিবলৈ কিন্তু 350 বছৰ কোনেও নোৱাৰিলে নোৱাৰিলে যদিও সেই সমাধান কৰিবলৈ আগবাঢ়োতে বহুতো নতুন নতুন তত্ত্বৰ আৱিষ্কাৰ হ'ল গতিকে সংখ্যাতত্ত্বৰ বহুখিনি আগবাঢ়িলে এই ফাৰ্মাছ লাষ্ট থিউৰাম মানে সমাধান কৰাৰ যিটো প্ৰচেষ্টা তাৰ কাৰণে গতিকে এই হয়তো ফাৰ্মাই এটা যদি প্ৰমাণ লিখি থৈ গ'লহেঁতেন তেতিয়া হয়তো ইমানখিনি সংখ্যাতত্ত্ব ডেভেলপে নহ'লেহেঁতেন গতিকে সেইফালৰ পৰা ভালেই হ'ল তেওঁ নিলিখিলে আৰু এতিয়া অৱশ্যে বহুতে বিশ্বাসো নকৰে যে তেওঁ সঁচা সঁচিকে এটা শুদ্ধ প্ৰমাণ তেতিয়াই ভাবি উলিয়াইছিলে সেইটো এতিয়া আজিকালি কিছুমান মানুহে মানি ল'বলৈ টান পায় কাৰণ এইটো 1994 চনত এণ্ড্ৰু ৱাইলছে যেতিয়া প্ৰুভ কৰিছে প্ৰমাণ কৰিলে তেতিয়া তেওঁক প্ৰায় 7 বছৰ লাগিছিলে এইটোৰ ওপৰতে তেওঁ এজন ডাঙৰ গণিতজ্ঞ আৰু এইটো 20 শতিকাৰ গণিতৰ হয়তো আটাইতকৈ বিখ্যাত এইটো এটা কাম বুলি ক'ব লাগিব কাৰণ এইটো যেতিয়া কৰা হৈছিলে তেতিয়া বহুত মানে গণিতৰ জগতত এটা টুলপাৰ লাগিছিলে আৰু মোৰ এতিয়া মনত আছে তেতিয়া আমি মই নিজে ছেইণ্ট ষ্টিফেন্স কলেজত পঢ়ি আছিলোঁ আৰু আমাৰ শিক্ষাগুৰু এজনে বহুত এদিন মানে বহুত আনন্দিত হৈ আমি ক্লাছত ঘোষণা কৰিলে যে ফাৰ্মাছ লাষ্ট থিউৰাম প্ৰুভ হৈ গ'ল কিন্তু তেতিয়া আমি বুজি পোৱা নাছিলোঁ তেওঁৰ ইমান উল্লাসৰ কাৰণটো আচল কি পাছতে আমি লাহে লাহে গম পালোঁ যে এই সমস্যাটোৰ কি ছিগনিফিকেঞ্চ আছিলে গতিকে এইটো ফাৰ্মাৰে আৰম্ভ কৰি থৈ যোৱা তাৰপাছত ফাৰ্মাৰ পাছত আমি কেইজনমান আৰু ডাঙৰ গণিতজ্ঞৰ কথা ক'ব লাগিব এজন হ'ল অয়লাৰ তেওঁ হ'ল এজন ছুইছ মেথমেটিচিয়ান তেওঁ বহুত ক্ষেত্ৰত তেওঁ অৱদান দি থৈ গৈছে সংখ্যাতত্ত্বটো তেওঁৰ বহুত ক্ষেত্ৰত অৱদান আছে কিন্তু মই এটা উল্লেখ কৰিছোঁ যিটো বুজি পাবলৈ সহজ তেওঁ কৈছিলে যে যদি যিকোনো এটা মৌলিক সংখ্যা আমি লওঁ এনেকুৱা ধৰণৰ যিটো চাৰিৰে হৰণ কৰিলে এক বাকী থাকে তেতিয়াহ'লে সেইটো সদায় দুটা বৰ্গৰ যোগফল যেনেকে এতিয়া 29টো কি 29টো হ'ল এটা মৌলিক সংখ্যা প্ৰাইম নাম্বাৰ আৰু চাৰিৰে হৰণ কৰিলে এক থাকে আৰু তেওঁ কৈছে যে এইটো গতিকে আমি দুটা বৰ্গৰ যোগফল হিচাপে দেখুৱাব পাৰোঁ 5² + 2² 29 বুলিয়ে নহয় যিকোনো প্ৰাইম লৈ লওঁ আমি খালি এক বাকী থাকিব লাগিব যেনেকে যিকোনো নাম্বাৰ লোৱা গ'লে তেনেকুৱা হ'ব যেনেকে 61টো আমি পাৰিম কাৰণ এইটো চাৰিৰে হৰণ কৰিলে এক থাকে আৰু এইটো প্ৰাইম নাম্বাৰ গতিকে 61 অলপমান চেষ্টা কৰিলে এইটো আহি যাব গতিকে 61টো কি হ'ব পাৰে তোমালোকে নিজে হয়তো 6² + 5² 61টো 6² + 5² ঠিক তেনেদৰে যিকোনো মৌলিক সংখ্যাই দুটা স্কুৱাৰৰ যোগফল হ'ব আৰু এটা তেওঁৰ মৌলিক অৱদান আছে তেওঁ এনেকুৱা ধৰণৰ এইবিলাক কি কৰিছে তেওঁ ৰেচিপ্ৰকেল লৈছে অ'কে মানে এইটো তেওঁ 1/2 + 1/3 মৌলিক সংখ্যাবিলাকৰ ৰেচিপ্ৰকেল যোগ কৰিলে যিমান মন যায় সিমান ডাঙৰ কৰিব পাৰি অৰ্থাৎ যিমান ডাঙৰ কৰিব গ'লে মন যায় সিমান ডাঙৰ কৰিব পাৰি এইটো কয় টেন্স টু ইনফিনিটি অ'কে গতিকে তেওঁ এইটো এটা কাম কৰে আৰু তেনেকুৱা বহুত কাম আছে মই জাষ্ট 2 উল্লেখ কৰিছোঁ তাৰপাছত আমি ক'ব লাগিব লাগ্ৰাঞ্জৰ কথা লাগ্ৰাঞ্জে কি প্ৰমাণ কৰিছিলে যে যিকোনো এটা যদি আমি অখণ্ড সংখ্যা লওঁ তেতিয়াহ'লে তাক 4টা বৰ্গৰ যোগফল হিচাপে দেখুৱাব পাৰি অয়লাৰে কি কৰিছিলে মৌলিক সংখ্যাবিলাক দেখুৱাইছিলে যে যিবিলাক 4ৰে হৰণ কৰিলে 1 থাকে কিন্তু লাগ্ৰাঞ্জে ক'লে যে
চারিটা স্কোয়ার হলে হলে হল যিকোনো সংখ্যা চারিটা স্কোয়ার যোগফল হিসাবে দেখাব পারি দুটারে কিন্তু নারি যেনেকে দুটারে নোয়ারা উদাহরণ হিসাবে হয়তো আমি চাব পারো উনৈশটো উনৈশটো কেতিয়া আমি নাইনটিন উই ক্যান নট রাইট ইট এজ সাম অফ টু স্কোয়ার্স আকো যদি আমি টুয়েন্টি থ্রি লই লো ইট ক্যানট বি সাম অফ থ্রি স্কোয়ার্স তিনটা ললে সাফিসিয়েন্ট নয় কিন্তু চারিটা ললে হয়ে যায় পাছত ইয়ার বহুত জেনারেলাইজেশন হল কিউবর কারণে হয়েছে যে কিমানটা কিউব হলে যিকোনো অখণ্ড সংখ্যা বোলে কিমান বোলে পোন্ধৰটা নে ষোল্লটা কিউবৰ যোগফল হিচাপে দেখুৱাব পাৰি ঠিক তেনেকুৱা ধৰণৰ কথা কিন্তু লাগ্ৰাঞ্জে খালি এইটো স্কোৱাৰৰ কাৰণে কৰিছিল আৰু কুমাৰ কুমাৰ এজন ডাঙৰ গণিতজ্ঞ তেওঁ ফাৰ্মাছ লাষ্ট থিয়ৰামটো প্ৰুভ কৰা বহুত ক্ষেত্ৰত প্ৰুভ কৰিছিলে বহুতো সংখ্যাৰ কাৰণে কিন্তু সম্পূৰ্ণৰূপে কৰা নাছিলে আৰু তাৰপাছত ৰিমান ৰিমানৰ মূল এটা আমি ৰিমান হাইপ'থেচিছৰ কথা জানো ৰিমান হাইপ'থেচিছটো হৈছে এটা এই ফাংচন এইটো এটা ফাংচন ফাংচনটো কি যে আমি আমি স্বাভাৱিক সংখ্যাবিলাক লৈ লওঁ আৰু তাৰ ৰেচিপ্ৰকেল লওঁ আৰু তাক এটা পাৱাৰ লওঁ এছ টু দি পাৱাৰ এছ ওৱান বাই ওৱান টু দি পাৱাৰ এছ প্লাছ ওৱান বাই টু টু দি পাৱাৰ এছ প্লাছ ওৱান বাই থ্ৰী টু দি পাৱাৰ এছ এনেকৈ লৈ এটা আমি যিটো এটা ছিৰিজ পাম বা এটা যোগফল অসীম যোগফল এই যোগফলটোক কোৱা হয় জিতা কোৱা হয় জিতা এছ বা ৰিমান জিতা ফাংচন আৰু এই ছিৰিজটো আকৌ কনভাৰ্জ কৰিব যদি ৰিয়েল পাৰ্টটো এক ওৱানতকৈ ডাঙৰ হয় তেনেকুৱা ধৰণৰ কথা আছে অলপমান কিন্তু ৰিমান হাইপ'থেচিছটো মূলতঃ এই ফাংচনটোৰ বিহেভিয়াৰৰ ওপৰত কথা এই ফাংচনটোনো কেতিয়ানো জিৰ' হয় অ'কে ৰিমান হাইপ'থেচিছ এটা ডাঙৰ সমস্যা যাৰ কাৰণে এতিয়া $1,000,000 এটা পুৰস্কাৰো আছে ৰিমান হাইপ'থেচিছ প্ৰুভ কৰিবৰ কাৰণে যদি কোনোবাই কৰিব পাৰে কাৰণ আমি জানো যে 2000 চনত সাতটা প্ৰব্লেম গণিতৰ সাতটা প্ৰব্লেম কাৰণে সাতটা প্ৰব্লেম ঘোষণা কৰা হৈছিলে যাতে গণিতজ্ঞসকলে চেষ্টা কৰে এইটো সমাধান কৰিবলৈ এই সাতটা প্ৰব্লেমৰ ভিতৰত এটা ৰিমান হাইপ'থেচিছো আছে তাৰ আগতে ঊনৈছশ চনমানত হিলবাৰ্টে 23টা প্ৰব্লেম ঘোষণা কৰিছিলে গণিতজ্ঞসকলৰ কাৰণে যে পৰৱৰ্তী শতিকাত এই 23টা প্ৰব্লেম তেওঁলোকে সমাধান কৰিবলৈ চেষ্টা কৰা উচিত তাৰে কিছুমান এতিয়াও সমাধান হোৱা নাই মানে যে যিবিলাক সমাধান হৈছে অ'কে গতিকে এইটো হ'ল ৰিমানৰ কথা আৰু এজনৰ কথা আমি বিশেষভাৱে উল্লেখ কৰিব লাগিব তেওঁ হ'ল গাউচ যাৰ কথা আমি আগতে তেওঁৰ উক্তিটো আগতে কোৱাই হৈছে তেওঁক আৰ্গুৱেবলি তেওঁ এজন হয়তো সৰ্বকালৰ শ্ৰেষ্ঠ গণিতজ্ঞ বুলিও বহুতে অভিহিত কৰে আৰু তেওঁ বহুতো অৱদান দিছে যেনেকৈ জিঅ'মেট্ৰি এলজেব্ৰা এষ্ট্ৰনমি তেওঁ সংখ্যাতত্বটো তেওঁৰ অৱদান আছে আৰু তেওঁ এখন কিতাপ লিখিছিলে 24 বছৰ বয়সতে যিখনক ক'ব পাৰি এৰিথমেটিকেল ইনভেষ্টিগেশ্যনছ এই কিতাপখনৰ বহুতো সংখ্যাতত্ব বহুতখিনি আগবঢ়াই লৈ গ'ল আৰু তেওঁৰ বহুতখিনি অৱদান আছে সকলোখিনি এতিয়া কোৱাটো সম্ভৱ নহয় কিন্তু তেওঁ কোৱাড্ৰেটিক ফৰ্মত তেওঁ বিশেষভাৱে উল্লেখযোগ্য কাম কৰি থৈ গৈছে আৰু আমি হয়তো জানো যে মঞ্জুল ভাৰ্গৱ বুলি এজন ভাৰতীয় মূলৰ গণিতজ্ঞই ফিল্ডছ মেডেল পাইছিল 2014ত ফিল্ডছ মেডেল আমি জানোৱেই চাগে সকলোৱে তোমালোকে জানাই তোমালোকে বুলিয়ে কৈছোঁ যে গণিতত নবেল বঁটা নাই কিন্তু যিটো সৰ্বোচ্চ সন্মান সেইটো হৈছে ফিল্ডছ মেডেল আৰু হয়তো নবেল বঁটাতকৈও টান পাবলৈ কাৰণ এইটো 4 বছৰৰ মূৰতহে দিয়ে আৰু 40 বছৰ তলৰ গণিতজ্ঞকে দিয়ে গতিকে মঞ্জুল ভাৰ্গৱে পাইছিলে ফিল্ডছ মেডেল আৰু তেওঁ এই গছৰ যিবিলাক কিছুমান কোৱাড্ৰেটিক ফৰ্মৰ কিছুমান কাম তেওঁ আৰু জেনেৰেলাইজ কৰিছিল গতিকে এইটো মই ইয়াতে এইটো প্ৰসংগক্ৰমে এইটো উল্লেখ কৰিছোঁ ইয়াতে তাৰপাছত এইখিনি আছিলে হিষ্ট্ৰী এতিয়ালৈকে যিখিনি ক'লোঁ সেই হ'ল গণিত সংখ্যাতত্বৰ এটা চমু ইতিহাস তাৰপাছত এতিয়া মই অলপমান কওঁ কনজেকচাৰৰ বিষয়ে যে কনজেকচাৰবিলাকনো কি মানে কনজেকচাৰবিলাক এনেকুৱা ধৰণৰ ষ্টেটমেণ্ট যাৰ যিটো শুদ্ধ বুলি গণিতজ্ঞসকলে ভাবে কিন্তু যাৰ প্ৰমাণ হোৱা নাই শুদ্ধ বুলি কিয় ভাবে কাৰণ তাৰ কাৰণে হয়তো বহুতখিনি নিউমেৰিকেল এভিডেন্স আছে মই কেইটামান উদাহৰণ দিম তেতিয়া বুজা যাব আৰু এনেকুৱা কনজেকচাৰবিলাক এইটো নাম্বাৰ সংখ্যাতত্বৰ সেইটোৱেই বিশেষত্ব যে ইয়াৰ যিবিলাক কনজেকচাৰ বা আনচল্ভ প্ৰব্লেম আছে সেইবিলাক স্কুলীয়া ছাত্ৰ ছাত্ৰীয়েও বুজি পায় কিন্তু সমাধান কৰাটো কঠিন হ'ব পাৰে কিন্তু সমস্যাটোনো কি বুজি পাবলৈ সহজ কিন্তু আনহাতে কিছুমান বেলেগ বেলেগ গণিতৰ বিভাগত এনেকুৱা ধৰণৰ সমস্যা আছে সমস্যাটো বুজি পাবলৈ বহুতখিনি জটিল
অর্থাৎ সেইখিনি বুঝি পাব লাগে সমস্যাটো নেকি সেইটো বুঝি পাব লাগে বহুতখিনি এইবিলাক পইণ্ট কাৰী কনজেকচাৰ হয়তো সেইটো অলপ বুজি পাবলৈ তাতকৈ অলপ টান হ'ব পাৰে কিছুমান কিন্তু যিটো সংখ্যাতত্বৰ যিবিলাক কনজেকচাৰ বুজি পাবলৈ তুলনামূলকভাৱে বহুতখিনি সহজ তাৰ উদাহৰণ যেনেকৈ এতিয়া ফাৰ্মাৰ্ছ লাষ্ট থিয়ৰাম আচলতে ফাৰ্মাৰ যি ধৰণে লিখি থৈ গ'ল সেইটো থিয়ৰাম নহয় সেইটো এটা কনজেকচাৰ আছিলে কাৰণ তেওঁ কৈ গৈছিলে যে এক্স এন প্লাছ ৱাই এন ইকুৱেল টু জেড এন তাৰ কোনো সমাধান নাই কিন্তু তেওঁ প্ৰমাণ দি থৈ যোৱা নাছিলে গতিকে এইটো আছিলে কনজেকচাৰ যেতিয়া ওয়াইলসে এইটো প্রুফ কৰিলে তেতিয়াহে এইটো আচলতে থিয়রাম হল গতিকে কনজেকচারটো পাছলৈ থিয়রামত পৰিৱৰ্তন হ'ব পাৰে কিন্তু এতিয়া এই কনজেকচারবিলাকৰ বিষয়ে ক'বলৈ হ'লে প্ৰথমতে আমি মৌলিক সংখ্যাৰ কথা ক'ব লাগিব কাৰণ মই যিবিলাক কনজেকচাৰ উল্লেখ কৰিম দুটা কনজেকচাৰৰ কথা ক'ম ইয়াত আৰু সেই কনজেকচাৰকেইটা মৌলিক সংখ্যা লৈ আছে গতিকে মৌলিক সংখ্যানো কি আমি সকলোৱে জানো যিটো সংখ্যা কেৱল দুটাই উৎপাদক আছে ওৱান আৰু সেইটো সংখ্যা গতিকে যেনেকৈ দুই তিনি পাঁচ সেইবিলাক গতিকে আমি সকলোৱে সেইটো জানো আৰু মৌলিক সংখ্যাৰ গুৰুত্বনো কি কিয় ইমান গুৰুত্বপূৰ্ণ মৌলিক সংখ্যাটো তাৰ কাৰণটো হ'ল ফাণ্ডামেণ্টেল থিয়ৰাম অফ এৰিথমেটিক যে যিকোনো এটা যদি আমি ইণ্টিজাৰ লৈ লওঁ ওৱান একতকৈ ডাঙৰ তেতিয়াহ'লে সেইটো হ'ব মৌলিক সংখ্যাৰ পূৰণ ফল অৰ্থাৎ মৌলিক সংখ্যাৰে আমি বাকী সকলো সংখ্যা স্বাভাৱিক সংখ্যা আমি বনাব পাৰোঁ অ'কে গতিকে মৌলিক সংখ্যাটো বুজি পোৱাটোৱে আচল কথা কাৰণ বাকীবিলাক সংখ্যা মৌলিক সংখ্যাৰ পৰাই আহিব অ'কে এইটো আমি জানোৱেই ইয়াতো যেনেকৈ ওঠৰ টু ইণ্টু থ্ৰী ইণ্টু থ্ৰী আৰু আমি এইটো থ্ৰী ইণ্টু টু ইণ্টু থ্ৰীও কৰিব পাৰোঁ বা থ্ৰী ইণ্টু থ্ৰী ইণ্টু টু কৰিব পাৰোঁ অৰ্ডাৰটো সলাব পাৰোঁ তাৰ বাহিৰে কিন্তু এই মৌলিক সংখ্যাবিলাক ইউনিক অৰ্থাৎ ইয়াত পাঁচ আৰু সাত নাহে আৰু বেলেগ সংখ্যা নাহে আৰু ইয়াত গতিকে এটা ইউনিকনেছ যেতিয়া এনেকুৱা ধৰণৰ মানে এটা নাম্বাৰ সৰু কৰি পেলাব পাৰি মানে মই প্ৰডাক্ট হিচাপে চাব পাৰি ডিকম্প'জ কৰিব পাৰি গতিকে সেইটো এটা ইম্পৰ্টেণ্ট কথা গতিকে যেতিয়া আমি ডিকম্প'জ কৰি দিব পাৰোঁ এটা ডাঙৰ বস্তু এটা সৰু সৰু ভাগত ভাগ কৰি সেই সৰু সৰু ভাগবোৰ বুজি পালে ডাঙৰটো বুজি পোৱা যাব গতিকে আমি প্ৰাইম মৌলিক সংখ্যাবিলাক বুজি পোৱাটোৱে আচল কথা আৰু এতিয়া ইয়াৰ এইটোনো কেনেকৈ প্ৰমাণ কৰিব পাৰি সহজে প্ৰমাণ কৰিব পাৰি এইটো ইউক্লিডৰ কিতাপতো উল্লেখ আছে এলিমেণ্টছতো আছে কিন্তু কাৰেক্ট প্ৰুফটো আচলতে গছৰ কিতাপখনতে আছে আৰু আমি ইয়াত ইণ্ডাকশ্যনৰ থ্ৰুৱেদি আমি দেখুৱাই দিব পাৰোঁ কেনেকৈ প্ৰমাণ কৰিব পাৰি কাৰণ যদি আমি একটোকটো আৰু ভগাবলৈ দৰকাৰ নাই একটো ইয়াত নায়েই যদি দুইটো লৈ লওঁ বা তিনিটো লৈ লওঁ এইটো মৌলিক সংখ্যা গতিকে দুই আৰু তিনিৰ কাৰণেও এইটো প্ৰমাণ কৰিব পাৰি যে এইবিলাক মৌলিক সংখ্যাৰে পূৰণ ফল কাৰণ এইবিলাক মৌলিক সংখ্যাই ইণ্ডাকশ্যনত কি কৰা যায় তাৰপিছত আমি তাতকৈ এটা ডাঙৰ সংখ্যা লৈ লওঁ তিনিতকৈ যদি সেইটো মৌলিক সংখ্যা হয় কৰিবলৈ একো নাই সেইটো নিজৰ ফেক্টৰাইজেশ্যন হৈয়ে গ'ল আৰু যদি মৌলিক নহয় যৌগিক সংখ্যা হয় তেতিয়াহ'লে সি দুটা সৰু সংখ্যাৰ পূৰণ ফল হ'ব এন যদি কম্প'জিট হয় মানে যৌগিক সংখ্যা হয় তেতিয়াহ'লে এনটো হ'ব এ পূৰণ বি আৰু এ আৰু বি দুইটা এনতকৈ সৰু আৰু এতিয়া ইণ্ডাকশ্যন প্ৰিন্সিপলটো কি যদি এনতকৈ সৰু হয় তেতিয়াহ'লে এইটো আমি মৌলিক সংখ্যা পূৰণ ফল কৰি পেলাব পাৰোঁ বিটো মৌলিক সংখ্যা পূৰণ ফল কৰি পেলাব পাৰোঁ আৰু দুইটা পূৰণ কৰি দিলে আমি গোটেইবিলাক মৌলিক সংখ্যা পাই যাম গতিকে তেনেকৈ আমি চমুকৈ আমি এইটো দেখুৱাব পাৰোঁ আৰু ইউনিকনেছৰ কথাও আছে ইউনিকনেছটো কৰিবলৈ অকণমান তাতকৈ কষ্ট কৰিব লাগিব কিন্তু বেছি কষ্ট কৰিব নালাগে খালি মই এতিয়া বেছি ডিটেইলছ ইয়াত নিদিওঁ গতিকে মই এটা থুলমূল আভাস দিবলৈ ক'লোঁ ইয়াৰ মূল উদ্দেশ্য হ'ল এইটো কোৱাৰ মূল উদ্দেশ্য হ'ল যে মৌলিক সংখ্যাৰ গুৰুত্ব তাৰপিছত আমি এতিয়া মৌলিক সংখ্যা কিমান আছেনো মৌলিক সংখ্যা কাৰণ স্বাভাৱিক সংখ্যাটো অসংখ্য আছে মৌলিক সংখ্যা অসংখ্য আছেনে ইয়াৰ সমাধান ইউক্লিডে এতিয়া 2300 বছৰ আগতে দি থৈ গৈছে যে হয় অসম মানে অসংখ্য মৌলিক সংখ্যা আছে কেনেকৈ প্ৰমাণ কৰিব পাৰি অতি সহজে আৰু এইটো হ'ল প্ৰুফ বাই কণ্ট্ৰাডিকশ্যন মই এইকাৰণে উল্লেখ কৰিছোঁ কাৰণ এইটো আৰ্গুমেণ্টটো অতি সহজ আৰু বহুত কামত আহে বেলেগ ক্ষেত্ৰতো ধৰি লোৱা হ'ল যেনিবা অকল কেইটামানহে প্ৰাইম আছে এনটা প্ৰাইম আছে যে পি ওৱান পি টু পি থ্ৰী এইকেইটাই মৌলিক সংখ্যা আৰু বেছি নাই আৰু বোলে এইকেইটাই যদি আছে বুলি ধৰি ল'লোঁ তেতিয়া আমি দেখুৱাব পাৰিম যে নহয় ইয়াতকৈ বেছি থাকিব লাগিবই কেনেকৈ কাৰণ আমি গোটেইকেইটা মাল্টিপ্লাই কৰি ল'লোঁ পি ওৱান পূৰণ পি টু পূৰণ পি এনলৈকে তাৰপিছত এক এটা যোগ দি দিলোঁ এতিয়া কি হ'ব এই সংখ্যাটো এই পি ওৱানেৰে হৰণ কৰিলে এক থাকিব পি টুৰে হৰণ কৰিলে এক থাকিব তাৰমানে এই সংখ্যাটো এইকেইটা মৌলিক সংখ্যাৰে হৰণ নাযায় গতিকে এইটো এটা এনেকুৱা এটা স্বাভাৱিক সংখ্যা যিটো আমি জনা প্ৰাইমকেইটাৰে হৰণ নাযায় গতিকে ই এটা নিজেই নতুন প্ৰাইম হ'ব লাগিব বা যদি যৌগিক সংখ্যাও হয় এটা বেলেগ নতুন প্ৰাইম আহিহে ইয়াক হৰণ কৰিব পাৰিব
কারণ এই জনাকেইটাৰে এই হৰণ নাযায় গতিকে সেইটো হল ইউক্লিডৰ প্ৰমাণ আৰু সেই ধৰণে আমি এইটো ক'ব পাৰোঁ এনেকুৱা ধৰণৰ প্ৰমাণটো কেলে আৰু কামত আহে কাৰণ যদি এনেকুৱাকেও আমি দেখুৱাব পাৰোঁ যদি যে আমি যদি এনেকুৱা প্ৰাইমবিলাক লৈ লওঁ যিবিলাকক চাৰিৰে হৰণ কৰিলে তিনি থাকে সেইবিলাকো অসংখ্য মানে কি বুজাইছোঁ মই এতিয়া থ্ৰীটোক চাৰিৰে হৰণ কৰিলে থ্ৰীয়ে থাকে ছেভেনক হৰণ কৰিলে থ্ৰী থাকে ইলেভেনক হৰণ কৰিলে থ্ৰী থাকে বা এইটো ক'বলৈ গ'লে এইটো এটা এৰিথমেটিক প্ৰগ্ৰেশ্যন তিনিটো প্ৰথম টাৰ্ম তাৰপিছত সাত তাৰপিছত তেনেকৈ এতিয়া এনেকুৱা ইয়াতো অসংখ্য আছে প্ৰায় মৌলিক সংখ্যা কিয় আছে এনেকুৱা ধৰণে প্ৰমাণ কৰিব পাৰি ইউক্লিডৰ যিটো যুক্তি আছিলে সেই যুক্তি ইয়াতো খটাব পাৰি কিন্তু এজন গণিতজ্ঞ দৃষ্টিলে তেওঁ এটা ডাঙৰ প্ৰমাণ কৰি থৈ গৈছে এইখিনিতে মই কওঁ যে অকল চাৰি আৰু তিনি বুলিয়েই নহয় যিকোনো এৰিথমেটিক প্ৰগ্ৰেশ্যন ল'লেই তাত অসংখ্য মৌলিক সংখ্যা থাকিব তেওঁৰ ষ্টেটমেণ্টটো হ'ল এনেকুৱা যে আমি এটা এৰিথমেটিক প্ৰগ্ৰেশ্যন লৈ লৈছোঁ এ এ প্লাছ ডি এ প্লাছ টু ডি এনেকুৱা ধৰণৰ যিটো ছিকুৱেঞ্চ এইটো কোৱা হয় এৰিথমেটিক প্ৰগ্ৰেশ্যন আৰু তেওঁ কৈছে যদি এ আৰু ডিটো যদি পৰস্পৰ মৌলিক সংখ্যা হয় মানে এ আৰু ডিৰ মাজত যদি কমন ফেক্টৰ নাথাকে তেতিয়াহ'লে ইয়াত অসংখ্য মৌলিক সংখ্যা পোৱা যাব এটা উদাহৰণ যেনেকৈ আমি চাৰি আৰু ন ল'লোঁ আগতে যেনিবা তিনি আৰু চাৰি লৈছিলোঁ এইবাৰ যেনিবা চাৰি আৰু ন ল'লোঁ মানে চাৰিয়েদি আৰম্ভ হ'ল তাৰপিছত আমি ন যোগ কৰি গৈ আছোঁ এতিয়া আমি দেখা পাম যে ইয়াত কিছুমান মৌলিক সংখ্যা আহিছে গতিকে আমাৰ প্ৰশ্ন উঠিব পাৰে যে ইয়াত কিমাননো মৌলিক সংখ্যা আছে কিন্তু আচলতে ইয়াত অসংখ্য মৌলিক সংখ্যা আছে বুলি তেওঁ প্ৰমাণ কৰিলে আৰু কেনেকৈ কৰিলে মূলতঃ থুলমূলকৈ ক'বলৈ গ'লে তেওঁ ইয়াৰ এই মৌলিক সংখ্যাবিলাকৰ ৰেচিপ্ৰকেল লৈ ল'লে আৰু ৰেচিপ্ৰকেলটো যোগ ফল যিমান মন যায় সিমান ডাঙৰ কৰিব পাৰি এইটো আহি পেলাই এতিয়া মই দুটা দুটা কনজেকচাৰৰ কথা ক'ম কাৰণ এইটো কনজেকচাৰৰ ছেকশ্যন আছিলে যে গোলবাক কনজেকচাৰ গোলবেক কনজেকচাৰটোৱে কি কয় যে যিকোনো এটা সংখ্যা যিটো চাৰিতকৈ ডাঙৰ তাক দুটা মৌলিক সংখ্যাৰ যোগফল হিচাপে দেখুৱাব পাৰি যেনেকৈ ফ'ৰ টু টু প্লাছ টু ছিক্স টু থ্ৰী প্লাছ থ্ৰী এইট টু থ্ৰী প্লাছ ফাইভ গতিকে যিকোনো এটা যুগ্ম সংখ্যা দুটা মৌলিক সংখ্যাৰ যোগফল এইটো কিয় কনজেকচাৰ কাৰণ এতিয়ালৈকে এইটো প্ৰমাণ হোৱা নাই এনেই যিকোনো এটা সংখ্যা লৈ ল'লে যেনে এশ লৈ ল'লোঁ এশটো হ'ব হয়তো দুটা হয়তো নাইণ্টি ছেভেন প্লাছ থ্ৰী বা তেনেকুৱা মানে বা ফিফটি নাইন প্লাছ ফৰ্টি ওৱান মেবি গতিকে সদায় যিকোনো এটা যুগ্ম সংখ্যা আমি এটা উদাহৰণ ল'লে আমি দেখা পাওঁ কিন্তু প্ৰমাণ এতিয়ালৈকে হোৱা নাই আৰু এটা তেনেকুৱা ধৰণৰ কুৱেশ্যন আছে যে যিকোনো এটা যুগ্ম সংখ্যা দুটা মৌলিক সংখ্যাৰ যোগফল নেকি যে আমি দুইটো লওঁ এইটো হ'ল ফাইভ মাইনাছ থ্ৰী ফাইভ আৰু থ্ৰী দুইটা মৌলিক সংখ্যা চাৰি ইলেভেন মাইনাছ ছেভেন গতিকে যিকোনো এটা যিকোনো এটা যুগ্ম সংখ্যা ল'লে সেইটো দুটা মৌলিক সংখ্যাৰ যোগফল নেকি সেই কথাটো এতিয়ালৈকে প্ৰমাণ হোৱা নাই খালি ইয়াৰ কেতিয়ালৈকে কনজেকচাৰ বুলি কোৱা হোৱা নাই কনজেকচাৰ যেতিয়া কয় তেতিয়া মানে গণিতজ্ঞসকলে এইটো শুদ্ধ বুলি ভাবি লয় শুদ্ধ বুলি মানে শুদ্ধ হোৱাটোৰ সম্ভাৱনা বেছি বুলি ভাবে তেতিয়া এইটো কনজেকচাৰ বুলি কোৱা এতিয়া আৰু কেতিয়াবা কি হয় যেতিয়া অৰিজিনেল যদি কনজেকচাৰটো সমাধান কৰিব নোৱাৰি তেতিয়াহ'লে তাৰ এটা উইকাৰ ভাৰ্চন লোৱা হয় যেনেকৈ মই এতিয়া দেখুৱাম উইক গল বেক কনজেকচাৰ উইক গল বেক কনজেকচাৰটো কি যে যিকোনো এটা অড নাম্বাৰ যদি আমি লওঁ পাঁচতকৈ ডাঙৰ তেতিয়াহ'লে সেইটো তিনিটা মৌলিক সংখ্যাৰ যোগফল হ'বই লাগিব সেইবুলি উইক গল বেক কনজেকচাৰে কৈছে এইটো কেলে উইক কনজেকচাৰ কাৰণ যদি অৰিজিনেল কনজেকচাৰটো শুদ্ধ হয় এইটো সহজে প্ৰমাণ হৈ যাব কেনেকৈ যদি আমি এটা অড নাম্বাৰ লৈ লওঁ যেনেকৈ টু এন প্লাছ ওৱান আমি এটা অড নাম্বাৰ লৈ লওঁ আৰু এইটো পাঁচতকৈ ডাঙৰ তাৰপৰা আমি কি কৰিম ইয়াৰ পৰা তিনি বিয়োগ কৰি দিলে হ'ল ইয়াৰ পৰা যদি আমি তিনি বিয়োগ কৰি দিওঁ এইটো এটা যুগ্ম সংখ্যা কাৰণ এইটো এটা অড নাম্বাৰ আৰু তিনিটো এটা অড নাম্বাৰ গতিকে দুইটা যদি বিয়োগ কৰি দিওঁ তেতিয়া এটা যুগ্ম সংখ্যা পাই যাম এইটো টু এন মাইনাছ টু আৰু এইটো চাৰিতকৈ ডাঙৰ
কারণ আমার যুগ্ম সংখ্যাটো পাঁচতকে ডাঙৰ আমার অযুগ্ম সংখ্যাটো পাঁচতকে ডাঙৰ আছিল এটা গোলবাগ কনজেক্টরে কি কব যে এটো এটা যুগ্ম সংখ্যা গতিকে এটো দুটা মৌলিক সংখ্যার যোগফল তারপর আমি তিনিটো ইফালে লৈ গলে হল অর্থাৎ গোলবাগ কনজেক্টর শুদ্ধ হলে উইক গোলবাগটো শুদ্ধ হবই কিন্তু যেহেতু মানুষে গোলবাগ কনজেক্টরটো সমাধান কৰিব পৰা নাই উইক গোলবাগটো কৰিবলে বহুতে ট্রাই করলে আর ইয়ার উইকার ভার্সন কিছু প্রথমে প্রুভ হল যে একটা উদাহরণ টেরেন্স টাওয়ে প্রুভ করেছিল যে তিনটা নহলেও পাঁচটা মৌলিক সংখ্যার যোগফল হিসাবে দেখব পৰা যাবই দেখাইছিল এজন ফিল্ড মেডেলিষ্ট আর বহুতো গুরুত্বপূর্ণ অরিহণা দি থাকে গেছে সংখ্যা তত্ত্বত দি আছে যে যদি এটা আমি অযুগ্ম সংখ্যা লওঁ প্রথম কেটামান বাদ দিল হল তার পাছর গোটেকিটা পাঁচটা মৌলিক সংখ্যার যোগফল হিসাবে দেখাব পারি তিনটা নহলেও তিনটা তো আসলে উইক গোলবাগ তার আগতেও ভিনোগ্রাডক বলে এজনে প্রমাণ করেছিল যে প্রথম কেটামান সংখ্যার কথা কব নারে কিন্তু বহুত লার্জ অড নাম্বার বিলাক তিনটা প্রাইমর যোগফল হিসাবে দেখাইছিল গতি অলমান প্রাইমে বাকি থাকি গল আর সেই বাকি থাকা প্রাইম বিলাক এজন হেল্প গড বলে এজন গণিতজ্ঞৰ করেছে যে একচুয়ালি সেই ভিন্নগ্রাণবেদ দেখলে ডাঙর বিলাকৰ কারণে এটা পর্যায়ের কিন্তু যিমানখিনি থাকি গল সেটা মানে বহুত ডাঙর লিমিট সেই লিমিটর তলর বিলাকও যে তিনটা মৌলিক সংখ্যার যোগফল সেটা এজনে প্রমাণ করেছে কিন্তু প্রমাণটা বোধকর এতালেকে পাবলিশ করা নাই বা পাবলিশ হওয়া নাই মানে জানা এতালেকে ওকে এইটা হল গোলবাগ কনজেকচার আর একটা কনজেকচারের বিষয়ে মানে কম এটুকুয়ে মানে কনজেকচার পর্যায়টা সামরি মারিম এই হল টুইন প্রাইম কনজেকচার টুইন প্রাইম কোনবিলাক যদি পি আর পি প্লাস টু দুইটা প্রাইম তাক কয় টুইন প্রাইম দুইটা যদি মৌলিক সংখ্যা হয় যে থ্রি ফাইভ থ্রি প্লাস টু হলে ফাইভ ফাইভ সেভেন ইলেভেন থার্টিন সেভেন্টিন নাইনটিন টুইন প্রাইম কনজেকচারে কৈছে যে এইবিলাক ইনফাইনাইটলি মেনি এনেকুৱা টুইন প্রাইমস আছে এইটো এতিয়ালৈকে প্রমাণ হোৱা নাই এইটো এটা কনজেকচার আর এই কনজেকচারটো আর জেনারেলাইজ করা হয়েছে যে কৈছে যে দুইরে নহয় যিকোনো যুগ্ম সংখ্যা যোগ করলেও এনেকুৱা হব তার মানে টুর কথাই নহয় মানে আমি যদি দশও করে পেলাব পড়ো আমি যদি থ্রি আর থার্টিন সেভেন আর সেভেন্টিন নাইনটিন আর টুয়েন্টি নাইন এইবিলাক কি হয়েছে এইবিলাক প্রায় দহর গ্যাপত আছে গতি এই জেনারেলাইজ কনজেকচারটা হয়েছে যে দহর গ্যাপতো ইনফাইনাইটলি মেনি প্রাইম থাকবে টুয়েলভর গ্যাপতো থাকবে ফোরটিনের গ্যাপতো থাকবে মানে এটা প্রাইম আর নেক্সট টু তার ফোরটিন প্লাস করলে যে থ্রি সেভেন্টিন আর ঠিক তেনে সেভেন্টিন থার্টি ওয়ান তেনেকেও ইনফাইনাইটলি মেনি থাকিব এইটো প্রমাণ হওয়া নাই মই এইটা কিয় উল্লেখ করেছো যে আমি সংখ্যাতত্বর কিছু ডাঙর ডাঙর সমস্যা আমি সহজে বুঝি পাও যদিও আমি প্রমাণ করা বহুতেই টান কিন্তু অন্তত সমস্যাটি বুঝি পাবলে বহুত সহজ আর এই টুইন প্রাইম কনজেকচারটা কিন্তু রিসেন্টলি অলপমান তাত বহুতখিনি প্রগ্রেস হয়েছে তার প্রথম প্রজেক্ট প্রগ্রেসটা হল ইটাং জাং বলে এজন গণিতজ্ঞ দেখালে যে দুইর কথা নজানো কিন্তু অন্তত বি বলে একটা ইন্টিজার থাকিব সাজ দ্যাট এনেকা ধরনের অসংখ্য মৌলিক সংখ্যা থাকিব যে দুটার মাজর যে ডিফারেন্স সে বিতকে সর মানে টুইন প্রাইম কনজেকচারে কয় যে বি টু টু হব লাগিব যদি দুটা মৌলিক সংখ্যা থাকে যার ডিফারেন্স টুইতকে কম হয় দুইতকে কম মানে দুই ডিফারেন্স দুইয়ে হব লাগিব কারণ দুটা মৌলিক সংখ্যার ডিফারেন্স এক হব নয় তিন আর দুই বাদ দিলে কারণ আমাকে তো অযুগ্ম সংখ্যা লাগবই গতি দুই বাদ দি বাকি সকলবিলাক অযুগ্ম মৌলিক সংখ্যা গতি দুটা অযুগ্ম সংখ্যা দুটা মৌলিক সংখ্যার বিগফল ডিফারেন্স দুই হবই লাগবে তিন আর দুই বাদ দিলে জাঙে কি কলে দুইর কারণে করবা নাই এই কাম কিন্তু করেছিল সেভেন্টি মিলিয়নের কারণে দুই তুলনাত সেভেন্টি মিলিয়ন বহুত ডাঙর কিন্তু তার আগলকে সেইখিনিও করা নগৈছিল গতি প্রথমে দেখালে যে এনেকুৱা অসংখ্য মৌলিক সংখ্যা আছে যেটার ডিফারেন্স সেভেন্টি মিলিয়নতকে কম এই প্রথম স্টেপ তারপর মেইনার্ড বলে এজন গণিতজ্ঞ এই বহুত সরু করে পেলালে ইয়াত বোধকর ছশ মানেই করে পেলাইছিল নেকি আর তারপর টেরেন্স টাও মেইনার্ড আর বহুত মানুষ লগ লাগি গণিতজ্ঞ লগ লাগি এই বোধকর তিনশ মানুষকে কমাই আনিলে যে এনেকুৱা অসংখ্য মৌলিক সংখ্যা আছে যে দুটার মাজর বিগফল যে দুটার বিগফল তিনশতকে কম অর্থাৎ কিন্তু দুই এতিয়ালৈকে কৰিব পৰা নাই দুই কৰিলেতো টুইন প্রাইম কনজেকচাৰেই প্ৰমাণ হৈ যাব গতি এইকেইটা মই মেইনলি কনজেকচাৰৰ বিষয়ে এইটোৱে কলো থুলমূলকৈ যে মৌলিক সংখ্যাৰ ওপৰতে অসংখ্য
অসংখ্য মানে ভালেখিনি কনজেকচাৰ আছে, তাৰ ভিতৰত দুটা মই ক'লো, গোলবাক এণ্ড টুইন প্ৰাইম। ইয়াৰ পাছত মই এতিয়া ৰামানুজনৰ কথাৰ বিষয়ে অলপমান কওঁ থুলমূলকৈ তিনিখন শ্লাইডত। অ'কে, ৰামানুজনেতো বহুত কামেই কৰি গৈছে, যিখিনি কোৱাটো সম্ভৱ নহয়, কিন্তু যি বিষয়ে কোৱাটো সহজ সেইটোৱে মই বাছি লৈছোঁ। তেওঁ পাৰ্টিশ্যন ফাংচনৰ ওপৰত কিছুমান কাম, তেওঁৰ কিছুমান ৰিজাল্ট আছে যিটো বিষয়ে আমি বুজি পাব পাৰোঁ সহজে। পাৰ্টিশ্যন মানে কি, যদি যিকোনো এটা আমি যদি স্বাভাৱিক সংখ্যা লওঁ আৰু তাক যদি সৰু সৰু সংখ্যাৰ যোগফল হিচাপে দেখুৱাওঁ, আন কিছুমান স্বাভাৱিক সংখ্যাৰ যোগফল হিচাপে দেখুৱাওঁ, সেইটো কয় পাৰ্টিশ্যন। উদাহৰণ, যেনেকৈ চাৰিটো আমি এনেকৈ দেখুৱাব পাৰোঁ, টু প্লাছ ওৱান প্লাছ ওৱান, সেইবুলি আমি এইটোক আৰু বেলেগ এটা পাৰ্টিশ্যন বুলি নকওঁ। আৰু আমি যদি চাৰিটোক টু প্লাছ ওৱান প্লাছ ওৱান বুলি লিখিলোঁ, এতিয়া ওৱান প্লাছ টু প্লাছ ওৱান লিখিলে আৰু সেইটো এটা বেলেগ পাৰ্টিশ্যন বুলি নকওঁ, আৰু সেইটো একেটা পাৰ্টিশ্যন বুলিয়ে ধৰিম। এতিয়া এই দুটা বেলেগ পাৰ্টিশ্যন হ'ব, যে চাৰিটোক আমি তিনি প্লাছ থ্ৰী প্লাছ ওৱান ক'ব পাৰোঁ বা টু প্লাছ টু ক'ব পাৰোঁ, এইকেইটাক ক'ব, এইকেইটা হ'ব দুটা বেলেগ পাৰ্টিশ্যন। এতিয়া কিমানটা পাৰ্টিশ্যন থাকিব, সেইটো কোৱা হয় পাৰ্টিশ্যন ফাংচন বা পাৰ্টিশ্যন নাম্বাৰ। নাম্বাৰ অফ পাৰ্টিশ্যনছ অফ এন ইট ইজ কল্ড দ্য পাৰ্টিশ্যন ফাংচন ডিনোটেড বাই পি এন। অৰ্থাৎ এতিয়া দেখো চাৰিকনো কি কি ধৰণে ভাগ কৰিব পাৰি, চাৰিক আমি চাৰি বুলি ৰাখিব পাৰোঁ বা তিনি প্লাছ থ্ৰী প্লাছ ওৱান বা টু প্লাছ টু বা টু প্লাছ ওৱান প্লাছ ওৱান বা ওৱান প্লাছ ওৱান প্লাছ ওৱান প্লাছ ওৱান। অৰ্থাৎ পাৰ্টিশ্যন নাম্বাৰ অফ ফ'ৰ ইজ ফাইভ, পাৰ্টিশ্যন ফাংচন এট ফ'ৰ ইজ ফাইভ, কাৰণ ইয়াক পাঁচটা ধৰণে লিখিব পাৰি, বেলেগ ধৰণে নোৱাৰি। আৰু এনেই অদল বদল কৰিব পাৰি, ইয়াত ওৱান এই টু প্লাছ ওৱান প্লাছ ওৱান টু ওৱান প্লাছ টু প্লাছ ওৱান ক'ব পাৰি, কিন্তু তেনেকৈ কোৱাটো বেলেগ বুলি ধৰা নহ'ব। ঠিক তেনেকৈ আমি যদি ছেভেন ফাইভটো লওঁ, ফাইভটোক আমি ছেভেন ধৰণে কৰিব পাৰোঁ, কাৰণ ফাইভটোক আমি ফাইভ হিচাপে ৰাখিব পাৰোঁ বা ফ'ৰ প্লাছ ওৱান বা থ্ৰী প্লাছ টু, থ্ৰী প্লাছ ওৱান প্লাছ ওৱান, টু প্লাছ টু প্লাছ ওৱান, টু প্লাছ ওৱান প্লাছ ওৱান প্লাছ ওৱান আৰু ওৱান প্লাছ ওৱান প্লাছ ওৱান প্লাছ ওৱান প্লাছ ওৱান, এই সাত ধৰণে কৰিব পাৰি। এতিয়া ৰামানুজনে কি কৰিছিলে, এই পাৰ্টিশ্যন ফাংচনৰ কিছুমান প্ৰপাৰ্টি তেওঁ প্ৰমাণ কৰিছিলে। এতিয়া আমি পাৰ্টিশ্যন ফাংচনৰ বিষয়ে, তেওঁ বেলেগ বেলেগ বহুতখিনি অৰিহণা আছে, সকলোখিনি কোৱা সম্ভৱেই নহয়, গতিকে আমি পাৰ্টিশ্যন ফাংচনৰ তেওঁ কি কৰিছিলে, তেওঁ এইটো প্ৰুভ কৰিছিলে যে পাঁচেৰে সদায় হৰণ কৰিব পৰা যাব পাৰ্টিশ্যন নাম্বাৰ অফ এনি নেচাৰেল নাম্বাৰ অফ দ্য ফৰ্ম ফাইভ কি প্লাছ ফ'ৰ। মানে যদি কোনোবা এটা সংখ্যাক পাঁচেৰে হৰণ কৰিলে যদি চাৰি বাকী থাকে, তেতিয়াহ'লে তেনে সংখ্যাৰ পাৰ্টিশ্যনবিলাক পাঁচেৰে হৰণ যাব। মানে যদি আমি কেৰ জেগাত জিৰ' পাতি দিওঁ, তেতিয়া তাৰ মানেতো কি পাম, আমি এইটো পাম পি ফ'ৰ। পি ফ'ৰটো ফাইভ বুলি আমি আগতে দেখুৱালোঁ ইয়াৰ আগৰ শ্লাইডখনত, আমি চাৰিৰ কাৰণে ডাইৰেক্টলি চাব পাৰোঁ। আৰু এই কৈছে যে তেওঁ ইয়াত আমি যিটো সংখ্যা পাম সেইটো পাঁচেৰে হৰণ যাব। এতিয়া যদি আমি কেৰ জেগাত ওৱান পাতোঁ, তেতিয়া পাম আমি পি নাইন, তেতিয়া কি হ'ব ফাইভৰে পি নাইনটো হৰণ যাব। পি নাইনটো যিয়ে নহওক কিয়, ই দহ পোন্ধৰ বিছ পঁচিছ তেনেকুৱা হ'ব লাগিব, ফাইভৰ মাল্টিপুল হ'ব লাগিব। যদি আমি কেৰ জেগাত টেন পাতোঁ, বোলে ফিফটি ফ'ৰ পালোঁ, পি অফ ফিফটি ফ'ৰ হোৱাট এভাৰ ইট ইজ, ইট মাইট বি লাইক টেন থাউজেণ্ড অৰ টেন থাউজেণ্ড ফাইভ, বাট ইট কেন নট বি টেন থাউজেণ্ড ছেভেন, মানে পাঁচেৰে হৰণ যাবই লাগিব সেইটো কথা। ঠিক তেনেকুৱা কথা তেওঁ সাতৰ কাৰণেও কৈছে আৰু এঘাৰৰ কাৰণেও কৈছে। সাতৰ কাৰণে কোৱাটো কি বুজাইছে, ছেভেন কে প্লাছ ফাইভ যদি আমি লৈ লওঁ, কে যিকোনো সংখ্যা হ'ব পাৰে কিন্তু সাতেৰে ডিভাত যাবই লাগিব। এতিয়া কে জিৰ' পাতিলে আমি গম পাম, কে জিৰ' পাতিলে পাম আমি পি ফাইভ, পি ফাইভ টু ছেভেন বুলি আমি দেখুৱাইছোঁ বা নিজে আমি চাব পাৰোঁ, সাতেৰে এইটো হৰণ যায়। কিন্তু ইয়াত যদি আমি দহ পাতি দিওঁ, বোলে ছেভেণ্টি ফাইভ, পি ছেভেণ্টি ফাইভটো হাতেৰে হৰণ যাবই, আৰু যিয়ে নহওক নাম্বাৰটো হাতেৰে হৰণ যাবই। ঠিক তেনেকৈ ইলেভেনৰ কাৰণেও ধৰক কৈছে। আৰু তাতকৈ ডাঙৰ কথা, এইটো এনেকুৱা ধৰণৰ প্ৰাইম অকল এইকেইটাহে আছে, ফাইভ ছেভেন আৰু ইলেভেন, বাকী আৰু আমি থাৰ্টিন ছেভেণ্টিন বা থাৰ্টি ওৱান যিকোনো প্ৰাইম লৈ চালেও এইটো তেনেকুৱা ধৰণৰ প্ৰপাৰ্টি আমি দেখা নাপাওঁ। অৰ্থাৎ তেওঁ যিকেইটা দেখা পাইছিলে সেইকেইটাই একমাত্ৰ, পাছত এইটো প্ৰুভ কৰা হৈছে যে যদি আমি বেলেগ এটা প্ৰাইম লৈ লওঁ কিউ আৰু যিকোনো এটা ৰিমাইণ্ডাৰ লৈ লওঁ আৰ, এইকেইটাটো ৰিমাইণ্ডাৰ বুলি ক'ব পাৰি, যে হাতেৰে হৰণ কৰা হৈছে এটা স্বাভাৱিক সংখ্যা আৰু পাঁচ বাকী আছে, সেইদৰে আমি যদি কিউৰে হৰণ কৰি আৰ বাকী থকা যিকোনো সংখ্যা লৈ লওঁ এনেকুৱা ধৰণৰ আমি নাপাওঁ। কিন্তু অৰ্থাৎ তেওঁ এনেকুৱা পাৰ্টিশ্যন ফাংচনৰ কিছুমান প্ৰপাৰ্টি তেওঁ প্ৰুভ কৰি থৈ গৈছে। আৰু এটা তেওঁ কৈ থৈ গৈছে ৰামানুজন আৰু হাৰ্ডিয়ে মিলি পেলাই,
যে যদি এন টো বহুত ডাঙৰ হয় তেতিয়ালে পার্টিশন ফাংচনটোৰ কেনেকুৱা হ'ব নো যে পার্টিশন ফাংচনটোটা বহুত মানে বিহেভিয়াৰটো এই ফাংচনটোৰ লগত মিলিব যদি এন বহুত ডাঙৰ হয় বোলে এন টো 1 বিলিয়ন 1 মিলিয়ন তেতিয়া 1 মিলিয়নৰ কিমান পার্টিশন থাকিব ৰাফলি ইমান হ'ব কিটো বুজাইছে এই ফৰ্মুলাটো দি হেতু বুজাইছে আৰু তেওঁলোকে আৰু বহুত এনেকুৱা ৰিজাল্ট প্ৰুভ কৰিছে যিখিনি কোৱাটো এটা সম্ভৱ নহয় আৰু বাৰু এটো কথা কিনে কব লাগিব যে হাৰ্ডি কোন আছিলে হাৰ্ডিয়ে আচলতে ৰামানুজনক ট্ৰিনিটি কলেজলৈ লৈ গৈছিল কাৰণ আমি জানো যে ৰামানুজন এখন চিঠি লিখিছিলে তেওঁৰ যিবিলাক ৰিজাল্ট আছিলে সেইবিলাক লৈ পেলাই আৰু হাৰ্ডিয়ে সেই তাৰ ওপৰত ভিত্তি কৰি তেওঁক মাতি লৈ গৈছিল আচ্ছা এতিয়া দুটা কথা আছে এতিয়া মই ইয়াৰ নেক্সট ছেকশ্যনটোৰ বিষয়ে কম নে কিছুমান জেনেৰেল কথা কম সেইটো মই আৰু এটা মোৰ হেৰি আছে কিন্তু টাইমৰ ওপৰত কথা আৰু কিমানখিনি সময় আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰি ক'ব পাৰোঁ যদি মই ইয়াৰ প্ৰয়োগৰ বিষয়ে ক'ব পাৰোঁ নতুবা আৰু যদি কিবা বেলেগ গতিকে মই কাকতিলৈ বাট চালোঁ তেওঁ কি কয় সময়ৰ ফালৰ পৰা ঠিক আছে মই প্ৰায়োগিক তেতিয়ালে এইটো কথা আকৌ অলপমান কিন্তু অকণমান থিয়ৰি কব লাগিব তাৰ এইটো বিষয়ে বুজাবলৈ হলে মই বাৰু থুলমূলকে বুজাম এইটো হ'ল গণিতৰ এটা সংখ্যাতত্বৰ এটা প্ৰয়োগ আছে এইটো হ'ল ক্ৰিপ্টোগ্ৰাফি ক্ৰিপ্টোগ্ৰাফি মানে কি আমি যদি মেছেজ এটা ছিক্ৰেটকৈ পঠাব বিচাৰোঁ এতিয়া আজিকালি ইয়াৰ খুব প্ৰয়োজন আছে এতিয়া আমাৰ চবৰে বেংকৰ পাছৱৰ্ড আছে বা ইমেইলৰ পাছৱৰ্ড তেনেকুৱা ধৰণৰ বা আমাৰ এতিয়া হোৱাটছআপ মেছেজবিলাকেই যদি এইবিলাক এনক্ৰিপ্টেড তাত লিখাই থাকে বোধকৰোঁ আমাৰ হোৱাটছআপৰ বিষয়ে আমি চালে আমি ইনফৰমেশ্যনত পাই যাওঁ কেনেকৈ এনক্ৰিপ্ট কৰা হৈছে অৰ্থাৎ সেই মেছেজটো বেলেগে পাব নোৱাৰে বেলেগে সেইটো আমি লিখি দিওঁ যেনিবা কিবা এটা মেছেজ যে আই এম গিভিং এ টক কিন্তু সেইটো যেতিয়া মেছেজটো যাব বেলেগ ধৰণত কনভাৰ্ট হৈ পেলাই যাব আৰু মই যালৈ পঠাইছোঁ মই যদি কাকতি ডাঙৰীলৈ পঠাইছোঁ সেইটো তেওঁহে এইটো ডিকোড কৰিব পাৰিব মানে হোৱাটছআপে ডিকোড কৰি দিব পাৰোঁ এইটো ক্ষেত্ৰত কিন্তু বেলেগে সেইটো নাপাব বা আমি বেংকৰ পাছৱৰ্ডটো যদি আমি দি দিলোঁ কিন্তু সেইটো কোডেড হৈ পেলাইহে বেলেগে যাব গতিকে আন কোনেও গম নাপাব সেইটো সেইটোৱে হ'ল সেইটোৱে হৈছে ক্ৰিপ্টোগ্ৰাফি আৰু ইয়াৰ বহুত আগতেই ইয়াৰ প্ৰয়োগ হৈছিলে যেনেকৈ এইটো যিটো হিয়েৰোগ্লিফ বুলি কোৱা হয় এইটো প্ৰায় 4,000 বছৰ আগত এইটো এটা ক্ৰিপ্টোগ্ৰাফিৰে নমুনা আৰু ক্ৰিপ্টোগ্ৰাফি মানে কি দুটা গ্ৰীক শব্দৰ পৰা আহিছে ক্ৰিপ্ট' মানে হিডেন আৰু গ্ৰাফিন মানে ৰাইটিং চ' হিডেন ৰাইটিং এইটো মিলিটেৰী ছিক্ৰেটৰ কাৰণে বহুত দৰকাৰ যেনেকৈ জুলিয়াছ চিজাৰে এইটো ইউজ কৰিছিলে কেনেকৈ ইউজ কৰিছিলে সেইটো বহুত চিম্পল আছিলে বাৰু যে এৰ ঠাইত যেনিবা আমি ডি লিখি দিলোঁ বিৰ ঠাইত ই লিখি দিলোঁ চি ঠাইত এফ লিখিলোঁ তেনেকৈ লিখি পেলাই মেছেজবিলাক কোডেড কোড কৰা হৈছিলে মানে যাতে যিকোনো মানুহে পাই গ'লে মেছেজটো বুজি নাপাব মানে এখন চিঠি লিখি পঠাই দিলেও চিঠিখন যদি বেলেগে পঢ়িও চায় হয়তো তাৰ মিনিংটো গম নাপাব পাৰে কিন্তু এইটো তেতিয়া এইটো তেতিয়াৰ দিনত কাম কৰিছিলে হয়তো কিন্তু অফক'ৰ্চ এইটো বহুত চিম্পল এইটো ভাঙিবলৈ বহুত সহজ হ'ব কিন্তু ইয়াৰ এইটো এইটো চিজাৰ শ্বিফ্ট বুলি কোৱা হয় এতিয়া আজিকালি এইটো কি কৰা হয় এইটোৰ কাৰণে এইটো আৰ এ চি ক্ৰিপ্টোগ্ৰাফি বুলি আছে মানে মেছেজটো এনক্ৰিপ্ট আৰু ডিক্ৰিপ্ট কৰা হয় আৰ এছ এ কাৰ কাৰ তিনিজন গণিতজ্ঞৰ নামত আছে ৰাইভেষ্ট শামিৰ আৰু এডেলমেন তেওঁলোকে এইটো 1977 এই ছিষ্টেমটো উলিয়ালে আৰু প্ৰায়বিলাক আজিকালি এতিয়াও এনেকুৱা কোডিং বা ডিকোডিং ইয়াৰ থ্ৰুৱেদিয়ে হৈ আছে তাৰপিছত বাৰু আজিকালি ইলিপ্টিক কাৰ্ভ ক্ৰিপ্টোগ্ৰাফিও আহিছে কিন্তু এইটো আৰ এছ এ ক্ৰিপ্টোগ্ৰাফি আৰু ইয়াৰ মূল কথাটো হ'ল যে ফেক্টৰাইজ কৰিবলৈ বহুত সময় লাগে কিন্তু প্ৰডাক্ট উলিয়াবলৈ সহজ কিন্তু ফেক্টৰাইজ কৰিবলৈ টান মানে কিয় টান যদি আমি এতিয়া 12 লৈ লওঁ ফেক্টৰাইজ কৰিবলৈ ইজি কাৰণ 2 বা 3 হৰণ যায় কিন্তু আমি যদি 31 × 37 লৈ লওঁ সেইটো ফেক্টৰাইজ কৰিবলৈ আমাক সময় লাগিব আমাক যদি অকল 31 × 37 দিলে প্ৰডাক্টটো দি দিলে সেইটো ফেক্টৰাইজ কৰিবলৈ আমাক অলপ সময় লাগিব কিন্তু যদি আমাক ডাঙৰ বহুত ডাঙৰ মৌলিক সংখ্যা দি দিলে বোলে 100টা ডিজিট আছে এটা 100টা ডিজিটৰ এটা মৌলিক সংখ্যা আৰু এটা 100টা ডিজিটৰ আৰু এটা মৌলিক সংখ্যা সেইটো যদি মানে তাহাঁতৰ পূৰণ ফলটো আমাক দি দিয়ে সেই মৌলিক সংখ্যাকেইটা পাবলৈ আমাক বছৰ লাগি যাব হয়তো 100 বছৰ লাগি যাব পাৰে তেনেকুৱা লাগি যাব পাৰে আমাৰ কম্পিউটাৰ সিমানখিনি ডেভেলপ হোৱা নাই তাৰ ওপৰত বেছ কৰিয়ে এই আৰ এছ এ ক্ৰিপ্ট' ছিষ্টেমটো আছে গতিকে তাৰ কাৰণে অলপমান কংগ্ৰুৱেঞ্চৰ কথা ক'ব লাগিব যিটো গছেই কৰি থৈ গৈছিলে
গছৰ দিনতে এই কংগ্ৰুয়েন্স বস্তুটো মানে ধাৰণাটো আহিছিলে। কংগ্ৰুয়েন্স কি বুজায়, আমি যেনিবা এটা যিকোনো পজিটিভ মানে অখণ্ড সংখ্যা লৈ ললোঁ বা স্বাভাৱিক সংখ্যা, তাৰপাছত আমি দুটা ইণ্টিজাৰ লৈ ললোঁ এ আৰু বি। এতিয়া আমি ক'ম যে এ ইজ কংগ্ৰুয়েন্ট টু বি মৰ দেন ইফ এ মাইনাছ বি ইজ ডিভিজিবল বাই এন, মানে যদি দুটা সংখ্যাৰ বিয়োগ ফলটো এনেৰে হৰণ যায় তেতিয়া কওঁ আমি এ ইজ কংগ্ৰুয়েন্ট টু বি মৰ দেন। উদাহৰণস্বৰূপে 23 ইজ কংগ্ৰুয়েন্ট টু 5 মৰ 18, কাৰণ 23 মাইনাছ 5 সেইটো 18ৰে হৰণ যায়। চিমিলাৰলি 31 মাইনাছ মাইনাছ 5 সেইটো 36, 12ৰে ডিভাইড যায়, গতিকে এইটো 31 ইজ কংগ্ৰুয়েন্ট টু মাইনাছ 5 মৰ 12, এইটো হ'ল কংগ্ৰুয়েন্স। আৰু এতিয়া আমি জানো যে কংগ্ৰুয়েন্সৰ আৰু এটা কি সুবিধা আছে, যে আমি জানো যে অখণ্ড সংখ্যা আমি যদি আমাৰ তাৰ ৰেচিপ্ৰকেল নাথাকে, মানে কি হয় তাৰ মাল্টিপ্লিকেটিভ ইনভাৰ্ছ নাথাকে, কাৰণ যেনেকৈ পাঁচ, পাঁচটোৰ লগত কি পূৰণ কৰিলে ওৱান পাম, ওৱান বাই ফাইভ, কিন্তু ওৱান বাই ফাইভটো নেচাৰেল নাম্বাৰ নহয়, সেইটো এটা ৰেচনেল নাম্বাৰ। কিন্তু কি হয় যদি আমি মড এন চাওঁ তেতিয়া আমি এটা তাৰ মাল্টিপ্লিকেটিভ ইনভাৰ্ছ পাম। মাল্টিপ্লিকেটিভ ইনভাৰ্ছটো কি, যদি আমি কোনোবা এটা সংখ্যা লৈ লওঁ যিটো এনৰ সৈতে কো প্ৰাইম, মানে জি চি ডি ওৱান, মানে গ সা গু ওৱান, তেতিয়াহ'লে কি হ'ব, এনেকুৱা এটা বিও থাকিব যিটো এটা পূৰণ কৰিলে এক বাকী থাকে, মড এন, দে উইল বি ওৱান মড এন। এটা এক্সাম্পলেৰে বুজি পাবলৈ সহজ, যে যেনিবা আমি এনটো 30 লৈ ল'লোঁ, এতিয়া আমি জানো যে 7 আৰু 30 এই দুটা একো, এই দুটা কো প্ৰাইম। এতিয়া আমি চেক কৰিব পাৰোঁ যে যদি 7 আৰু 13 লৈ লওঁ, 7 ইনটু 13 মানে 91, আৰু 91 মানে কি, ওৱান মড 30, কাৰণ 91 মাইনাছ ওৱান এইটো 30ৰে হৰণ যায়, অৰ্থাৎ 7ৰ ইনভাৰ্ছ হৈ গ'ল, এইটো 7 আৰু 13 পূৰণ কৰি আমি ওৱান পাই গ'লোঁ, তেনেকুৱা হ'ল। এইটো যিকোনো সংখ্যাৰ কাৰণে পোৱা যাব যদি ৰিলেটিভলি প্ৰাইম হয়, তাৰ কাৰণটো হ'ল ইউক্লিডছ এলগৰিথম। ইউক্লিডছ এলগৰিথমে কি কয়, যদি আমি দুটা অখণ্ড সংখ্যাৰ গ সা গু উলিয়াইছোঁ, জি চি ডি উলিয়াইছোঁ, সেই জি চি ডিটো এ এক্স প্লাছ বি ৱাই ফৰ্মত লিখিব পাৰি, য'ত এক্স আৰু ৱাই আৰু দুটা অখণ্ড সংখ্যা, অৰ্থাৎ গ সা গুটো এনেকৈ এ এক্স প্লাছ বি ৱাই ধৰণে লিখিব পাৰি। এতিয়া যদি আমি এ আৰু এন লৈ লওঁ, দুইটা কো প্ৰাইম, মানে গ সা গু ওৱান, মানে এইটো হ'ল তাহাঁতৰ জি চি ডি, ওৱানটো হ'ল জি চি ডি, আৰু এ এক্স প্লাছ এন ৱাইটো ওৱান লিখিব পাৰি। যিহেতু তাৰ মানেটো হ'ল এ এক্স মাইনাছ ওৱানটো এনেৰে হৰণ যায়, কাৰণ আমি ইয়াত এ এক্স মাইনাছ ওৱান মানে এন টাইমছ মাইনাছ ৱাই, গতিকে এ এক্স ইজ ওৱান মড এন, তাৰ মানে এটা আমি ইনভাৰ্ছ পাই যাওঁ। অ'কে, আৰু এটা কথা আমি জানি ল'ব লাগিব, অইলাৰ্ছ ফাই ফাংচন। অইলাৰ্ছ ফাই ফাংচনটো কি, যে যদি যিকোনো এটা আমি সংখ্যা লৈ লওঁ তাতকৈ সৰু কোমানবিলাক সংখ্যা আছে যিবিলাক ইয়াৰ কো প্ৰাইম। এতিয়া উদাহৰণে বুজি পাবলৈ সহজ, ফাই অফ ছিক্স মানে টু, কি কাৰণে, কাৰণ ছয়তকৈ সংখ্যা সৰু কি কি আছে, এক দুই তিনি চাৰি পাঁচ ছয়, কিন্তু দুই তিনি চাৰি আৰু ছয় এইকেইটা ইয়াৰ মৌলিক মানে পৰস্পৰ মৌলিক নহয়, গতিকে এক আৰু ফাইভহে থাকিব বাছি। যদি 18 লৈ লওঁ তেতিয়াহ'লে আমি দেখা পাম যে টু আৰু থ্ৰীৰ মাল্টিপুলবিলাক বাদ দিব লাগিব, বাকী থাকিব ছটা, মানে 5 18 মানে 6, মানে 18তকৈ সৰু আৰু কো প্ৰাইম, 18ৰ লগত কো প্ৰাইম। আৰু মৌলিক সংখ্যা কি, যদি 5p টু p মাইনাছ 1 হয়, তাৰমানে তাতকৈ সৰু গোটেইকেইটা সংখ্যা ইয়াৰ কো প্ৰাইম, কাৰণ যদি এটা আমি মৌলিক সংখ্যা লৈ লওঁ 1 2 3 4 5 6 7 যেনিবা, কিন্তু 1-6 গোটেইকেইটা ইয়াৰ মৌলিক সংখ্যা, মানে ইয়াৰ পৰস্পৰ মৌলিক কলছ, গতিকে এইটো হ'ল অইলাৰ্ছ ফাই ফাংচন। আৰু অইলাৰ্ছ থিয়োৰাম, অইলাৰ্ছ থিয়োৰামে কি কয়, যে a টু দি পাৱাৰ 5 n ইজ 1 মড n, এইটো উদাহৰণ দি বুজাই দিছোঁ, তাৰমানে কি বুজাইছোঁ, যেনিবা এন টু 12, এতিয়া 5 12 মানে আমি চাব পাৰোঁ 4, 5 12 মানে 4 হয়, কাৰণ 1-12 বাকী থাকি যাব কোনকেইটা, 1 5 7 and 11, এইকেইটাহে ইয়াৰ কো প্ৰাইম, বাকী 2 3 4 এইবিলাক ইয়াৰ কো প্ৰাইম নহয়, 12ৰ কো প্ৰাইম নহয়, গতিকে 4টা আছে, গতিকে 5 to the power 4 ইজ 1। চিমিলাৰলি 7 to the power 4 শ্বুড বি 1, সেইটো আমি ডাইৰেক্টলি চেক কৰি চাব পাৰোঁ, 5 to the power 4 মানে 625, 12ৰে হৰণ কৰিলে 1 থাকে, 7 to the power 4 মানে 7² × 7² 7² কি, 12ৰে হৰণ কৰিলে 1 থাকে, গতিকে এইকেইটা মাল্টিপ্লাই কৰিলেও একেই বাকী থাকিব, আমি ডাইৰেক্টলি চেক কৰিব পাৰোঁ, এইটো হ'ল অইলাৰ্ছ থিয়োৰাম। এতিয়া আমি আৰ এছ চি ক্ৰিপ্ট'ছিছ, আৰু এটা কথা ফাইনেলি, এইকেইটো এটা ইনগ্ৰেডিয়েণ্ট, যে এনটো যদি দুটা মৌলিক সংখ্যা পূৰণ ফল হয়
তেতিয়ালে ফাই এন টো হব পি মাইনাস ওয়ান টাইমস কিউ মাইনাস ওয়ান কি বুঝাইছো উদাহরণে বুঝি পাবলে হজ এন ইকুয়াল টু ফিফটিন ফাইভ ইন্টু থ্রি গতিকে ফাই এন এটা ফাই ফিফটিন কি হব ফিফটিনতকে সৰু এইকেইটা হৈছে সংখ্যা যিকেইটা পোন্ধৰৰ লগত কো প্ৰাইম তেনেকুৱা আছে আঠটা তাৰমানে ফাইভ ফিফটিন টো হল এইট আৰু ফাইভ ফাইভ হল ফ'ৰ আৰু ফাইভ থ্ৰী হল টু গতিকে আমি চেক কৰিব পাৰোঁ যে ফাইভ ফাইভ ইন্টু ফাইভ থ্ৰী ইজ ফাইভ ফিফটিন মানে এইটো কিয় কৈছো এইটো বুজি পাবলৈও সহজ আৰু এইটো এনেকে উদাহৰণ দি বুজি পাব পাৰি এতিয়া আমি আৰ এ চি ক্ৰিপ্ট' চিষ্টেমলৈ যাওঁ ক্ৰিপ্ট' চিষ্টেমত কি কৰিব এটা এনেকুৱা এটা সংখ্যা লৈ লোৱা যাব যিটো দুটা ডাঙৰ মৌলিক সংখ্যাৰ পূৰণ ফল তাৰপাছত কি কৰা যাব ফাই এনটো উলিয়াব পাৰিম আমি কাৰণ পি আৰু কিউ আমি জানো চবেই নাজানো মানে যোনে ডিজাইন কৰিছে সি জানে আৰু তাৰপাছত এনেকুৱা এটা নাম্বাৰ ল'ব লাগিব ই যিটো ফাই এনৰ কো প্ৰাইম সেইটো হ'ব পাব্লিক কি আৰু যিহেতু এই ইটো ফাই এনৰ লগত পৰস্পৰ মৌলিক সংখ্যা গতিকে এনেকুৱা এটা ডিও থাকিব যিটো ইয়াৰ বিপৰীত সংখ্যা মানে ই ডি ইকুৱেল টু ওৱান মড ফাই এন তাৰমানে ই ডি ইকুৱেল টু ওৱান প্লাছ কে ফাই এন এই ডিটো হ'ব চিক্ৰেট কি এতিয়া মেছেজটো কেনেকৈ পঠিওৱা যাব মেছেজটো যেনিবা যেনিবা এম যিকোনো মেছেজে আমি এটা ইণ্টিজাৰ বনাই ল'ব পাৰোঁ যেনেকৈ আমাৰ এৰ বদলি ওৱান লিখিব পাৰোঁ বিৰ বদলি টু লিখিব পাৰোঁ যেনেকৈ আমি পঠাব লাগে যেনে মেছেজটো যেনিবা বি এ সেইটো আমি লিখিব পাৰোঁ টুৱেণ্টি ওৱান বুলি অ'কে এতিয়া তেনেকৈ এটা সংখ্যা বনাই ল'ম আমি আৰু বনাই পেলাই মেছেজটো কি পঠোৱা যাব এম নপঠাই পেলাই এম টু দি পাৱাৰ ইটো পঠোৱা যাব অৰ্থাৎ আমি যদি মই এটা উদাহৰণ দিমেই বাৰু এতিয়া আৰু তাৰপাছত ৰিচিভাৰজনে কি কৰিব ৰিচিভাৰজনে সেইটো আকৌ টু দি পাৱাৰ ডি কৰিব এতিয়া টু দি পাৱাৰ ডি কৰিলে এইটো ই ডি হৈ যাব ই ডি মানে ওৱান প্লাছ কে ফাই এন আৰু এইটো ওৱান প্লাছ কে ফাই এনটো কি হৈ যাব এম টাইমছ ওৱান টাইমছ এম টাইমছ কে ফাই এন কে ফাই এনটো আমি এনেকৈ লিখিব পাৰিম আৰু অইলাৰ্ছ থিয়ৰমৰ কাৰণে এইটো ওৱান হৈ যাব এইটো ওৱান হৈ যাব ৰৈ যাব অকল এম মানে ৰিচিভাৰজনে মেছেজটো পাই যাব কিন্তু বেলেগে পাব নোৱাৰে বেলেগে কিয় পাব নোৱাৰে কাৰণ এইটো জানিলেও আৰু ইটো জানিলেও এমটো পাবলৈ টান সেইটোত বহুত সময় লাগি যাব অৰ্থাৎ যিটো মেছেজ আছে সেইটো আমি এটা পাৱাৰ এটা পঠিয়াই দিম তাৰ পাৱাৰ এটা পঠিয়াই দিব লাগিব অ'কে আৰু এইটো কিহৰ কাৰণে টান যে এইটো বহুত টাইম লাগে নহ'লে আৰু এইটো যদি আমি সমাধান কৰিব বিচাৰোঁ আমাক ফাই এনটো লাগিব মানে ফেক্টৰাইজ কৰিব পাৰিব লাগিব এনটো আৰু ফেক্টৰাইজ কৰাটো বহুত টান ফেক্টৰাইজ কৰিবলৈ টান কাৰণেই ইয়াৰ ছিকিউৰিটিটো আছে যে আৰ এছ এছ চিষ্টেম ক্ৰিপ্ট' চিষ্টেমৰ ছিকিউৰিটি কি আমি যিটো ছিক্ৰেট কি আছে এইটো হ'ল ডি ডিটো কি যিটো আমাৰ পাব্লিক কি আছে তাৰ বিপৰীত সংখ্যাটো কিন্তু এইটো পাবলৈ হ'লে আমাক ফাই এন জানিব লাগিব আৰু ফাই এনটো আমি এনৰ ফেক্টৰাইজেশ্যন নজনাকৈ নাপাম অ'কে এটা উদাহৰণে মই সামৰণি মাৰিছোঁ এইটো হ'ল উদাহৰণ এইটো মোৰ লাষ্ট শ্লাইড যে এনটো হ'ল যেনিবা থাৰ্টি থ্ৰী ল'লোঁ আমি অ'কে ইয়াত আমি সৰু প্ৰাইম লৈছোঁ আচলতে এইটো বহুত ডাঙৰ প্ৰাইমেদি কৰিব লাগিব এইটো কাম কিন্তু সৰু প্ৰাইম লৈ দেখুৱাইছোঁ মানে ফাই অফ থাৰ্টি থ্ৰী আমি যে কৈছোঁৱে যে এইটো পি মাইনাছ এইটো টুৱেণ্টি হ'ব তাৰপিছত আমি যিকোনো এটা সংখ্যা ল'ব লাগিব যিটো টুৱেণ্টি কো প্ৰাইম যেনেকৈ ছেভেন টু টুৱেণ্টি কো প্ৰাইম গতিকে এইটো আমি পাব্লিক কি পাব্লিক কি মানে কি ছেভেনটো চবেই জানিব আৰু থাৰ্টি থ্ৰীটো চবেই জানিব ছেভেন আৰু থাৰ্টি থ্ৰীটো চবেই জানিব কিটো নাজানিব যে থাৰ্টি থ্ৰীটো থ্ৰী ইনটু ইলেভেন মানে এইটো আমি চবেই জানো বাৰু কিন্তু যেতিয়া ডাঙৰ সংখ্যা হৈ যাব কোনেও নাজানিব আৰু এতিয়া আমাক লাগিব বিপৰীত সংখ্যা কি বিপৰীত সংখ্যা মানে ছেভেন ইনটু থ্ৰী কৰিলে আমি টুৱেণ্টি ওৱান পাওঁ আৰু টুৱেণ্টি ওৱানটো ওৱান মড টুৱেণ্টি তাৰমানে আমাক থ্ৰীটো হ'ব আমাৰ ছিক্ৰেট কি এতিয়া মেছেজ আমি কেনেকৈ পঠাম যেনেকৈ আমাৰ মেছেজটো আছিলে ফ'ৰ্টিন আমাৰ যেনিবা নাম্বাৰটো পঠাব লাগে ফ'ৰ্টিন আমি এতিয়া ফ'ৰ্টিন নপঠাওঁ আমি ফ'ৰ্টিন টু দি পাৱাৰ ছেভেন পঠিয়াম কাৰণ আমাৰ পাব্লিক কিটো হ'ল ছেভেন এইটো এনেকৈ পঠিয়াই দিম আৰু এইটো সোনকালে কমপ্লিট কৰিব পাৰি কেনেকৈ কৰিব পাৰি এইটো ফ'ৰ্টিন স্কুৱাৰ স্কুৱাৰ মানে এইটো ফ'ৰ্টিন টু দি পাৱাৰ ফ'ৰ ফ'ৰ্টিন স্কুৱাৰ এণ্ড ফ'ৰ্টিন দেখিব ফ'ৰ্টিন স্কুৱাৰ মানে হ'ল ওৱান নাইণ্টি ছিক্স আকৌ এইটো হ'ল এটা ওৱান নাইণ্টি ছিক্স এইটো ফ'ৰ্টিন এতিয়া ওৱান নাইণ্টি ছিক্সটো আমি কেনেকৈ সোনকালে কমপ্লিট কৰিব পাৰিম কাৰণ আমাক মদ থাৰ্টি থ্ৰী লাগে গতিকে এইটো থাৰ্টি থ্ৰী মাল্টিপুল এটা লৈ ল'ম ওচৰৰ মানে ওৱান নাইণ্টি এইট লৈ লৈছোঁ ওৱান নাইণ্টি এইট মাইনাছ টু ওৱান নাইণ্টি এইট মাইনাছ টু হ'লে ওৱান নাইণ্টি ছিক্স হয় তাৰপিছত অকল এইবিলাক গুচি যাব থাৰ্টি থ্ৰী মাল্টিপুলবিলাক যেতিয়া আমি মদ থাৰ্টি থ্ৰী ল'ম গতিকে আমাৰ সৰু সংখ্যা এটা থাকি যাব আৰু আমি পাই যাম টুৱেণ্টি টুৱেণ্টি মদ থাৰ্টি থ্ৰী এইটো হ'ব আমাৰ ফ'ৰ্টিনৰ বদলি আমি টুৱেণ্টি পঠিয়াম
গতিকে 22 কোডেড মেসেজ হৈ যাব আৰু ডিকোড কেনেকে হ'ব এটো যে 20 টু দি পাৱাৰ কিউব হ'ব লাগিব 20 কিউব মডুলো 33 যে 20 কিউব কেনেকে কৰিম আমি 20 কিউব কৰিবলৈ আমি চাম যে 20 মানে কি -13 তেনেকেও কৈ ল'ব পাৰোঁ আৰু তাৰপিছত আমি উলিয়াই ল'ব পাৰোঁ যে এইটো আমি পাই যাম 14 -52 কেনেকে 14 হ'ল কাৰণ -52 মানে কি 66 -52 কৈ ল'ব পাৰোঁ 66 কিয় কৰিব পাৰোঁ কাৰণ এইটো 33ৰ মাল্টিপুল হয় গতিকে আমি তেনেকে পাই যাম গতিকে থুলমূলকে ক'বলৈ হ'লে এইটোৱে যে আমি এন টো পাব্লিকলি এনাউন্স কৰি দিব পাৰোঁ ই টো পাব্লিকলি এনাউন্স কৰি দিব পাৰোঁ তাৰপিছত মই যদি মই কাকতি ডাঙৰীয়ালৈ মেছেজ পঠাব খুজিছোঁ চবেই পঠাব পাৰে মই বুলিয়ে নহয় মেছেজ পঠালে চবেই পঠাব পাৰিব কিন্তু মেছেজটো কি অকল তেওঁহে গম পাব কাৰণ চিক্ৰেট কিটো তেওঁৰ লগত আছে আৰু এইটো নজনাকে এইটো ভঙাটো প্ৰায় অসম্ভৱ তেতিয়া এই এন টো দুটা ডাঙৰ প্ৰাইমৰ পূৰণ ফল যিটো আমি ফেক্টৰাইজ কৰোঁতে আমাক বছৰ বছৰ লাগি যাব আৰু 10 বছৰ পাছত এইটো ফেক্টৰাইজ হ'লেও কোনো কথা নাই কাৰণ আমি যিবিলাক মেছেজ পঠাওঁ সেইবিলাকৰ ইম্পৰ্টেঞ্চ হয়তো 1 বছৰ বা 2 বছৰ বা তেনেকুৱা থাকিব পাৰে আৰু কিন্তু এনেকুৱা ফেক্টৰাইজেশ্যনত বহুত বছৰ লাগি যাব পাৰে গতিকে তাৰ ওপৰতে এইটো চিষ্টেম এইটো কংগ্ৰুৱেন্স যিটো গছৰ দিনতে বহুতখিনি ইয়াৰ তেওঁ আৰম্ভণি যিটো হৈছিলে কিন্তু আজিও এইটো তাৰ প্ৰয়োগ হৈছিলে গছ আৰু অয়লাৰ ইয়াত যিখিনি মেথামেটিক্স আছে ইয়াৰ আঁৰত এইটো গছ আৰু অয়লাৰ মানে এইটো 300 বছৰ আগৰ কথা কিন্তু এতিয়াও তাৰ সেইটোৰ বলতে আমি এতিয়া বহুতখিনি ক্ৰিপ্ট' চিষ্টেম চলি আছে জাষ্ট আৰু মই এতিয়া কেইখনমান কিতাপৰ কথা কৈছোঁ যিবিলাক ছাত্ৰ ছাত্ৰীসকলে যদি পঢ়িব বিচাৰে এই বিষয়টোৰ এখন কিতাপটো ফাৰ্মাচ লাষ্ট ইয়েৰ আম এখন চবেই পঢ়িব পাৰে ইয়াৰ কাৰণে মেথ বিশেষ গণিত জানিব নালাগে টেনলৈকে জানিলেই হৈ গ'ল এইটো ফাৰ্মাচ লাষ্ট ইয়েৰ আম কেনেকেনো ৱাইল্ডছে প্ৰুফটোলৈ আগবাঢ়িলে কি ধৰণে কৰিলে এইটো এটা তেওঁৰ সেই গোটেই যাত্ৰাটো ইয়াত বহুত ধুনীয়াকৈ কোৱা আছে দ্বিতীয়তে বাকী যিটো এলিমেণ্টেৰী নাম্বাৰ থিয়ৰী ডেভিড বাৰ্টনৰ এখন কিতাপ এইবিলাক কিতাপৰ ইণ্ডিয়ান এডিশ্যনো আছে এইটো ভাল কথা আৰু এইখন অলপ তাতকৈ অলপ উচ্চ পৰ্যায়ৰ কিতাপ হায়াৰ এৰিথমেটিক তাত এক্সাৰচাইজ নাই কিন্তু বহুত বহুত সুন্দৰভাৱে কথাবিলাক লিখা আছে এখন এখন ক্লাছিক বুলি ক'ব পাৰি আৰু তাৰোপৰি মই যিসকলে এই ৱেবছাইটটোৰ কথা নাজানে তেওঁলোকক জনাই দিওঁ যে যদি গণিতৰ বিষয়ে জানিবলৈ ইচ্ছা আছে তেতিয়াহ'লে এটা এটাতো অসমীয়া এটা অসমীয়াটো অসমীয়া ৱেবছাইট অ'কে এতিয়া অহা নাই বাৰু এইটো মই দেখুৱাই দিব পাৰোঁ এইটো এটা অসমীয়াতে আছে এইটো ৱেবছাইট অসমীয়া ভাৰ্চন এটাও আছে মানে গতিকে এইকেইটা খুবেই কামত অহা ৱেবছাইট তো মঞ্জিল আৰু পংকজ্যোতি মহন্ত মঞ্জিল শইকীয়া আৰু পংকজ্যোতি মহন্ত তেওঁলোকে এইটো মেইনটেইন কৰি আছে হয়তো তেওঁলোকৰ লগত আৰু আন সকলো আছে কিন্তু ইয়াতে ইয়াৰ পৰা জানিব পৰা যায় গতিকে সকলোকে ধন্যবাদ মোৰ কথাখিনি শুনাৰ বাবে আৰু যদি কিবা সুধিবলগীয়া আছে সেই বিষয়ে সুধিব পাৰে আৰু উদ্ভৱ কৈছোঁ যে গণিতৰ বিষয়ে গণিত বিষয়টো শিকিবলৈ হ'লে ভাল কিতাপৰ সহায় লোৱাটো খুবেই দৰকাৰ কাৰণ কিতাপটো বহুতেই আছে কিন্তু যিবিলাক আৰু আজিকালি আমাজন আছে গতিকে কিতাপ যিকোনো আমাৰ দিনত আমি সৰুতে সৰুতে অলপ প্ৰব্লেম আছিলে যে কিতাপৰ দোকান ভাল হয়তো গুৱাহাটীতে বেছিকৈ আছিলে গতিকে পাবলৈ টান আছিলে কিন্তু আজিকালি কি হয় আমি গুগল চাৰ্চ কৰি উলিয়াই ল'ব পাৰোঁ বা আমাজনত চাৰ্চ কৰি আৰু ভাল কিতাপখিনি পঢ়াৰ দৰকাৰ আৰু আৰু গণিত বুজি পাবলৈ হ'লে উদাহৰণৰ খুব প্ৰয়োজন মানে উদাহৰণৰ যোগেদি বহুত কথা বুজিব পাৰি কিবা এটা যদি থিয়ৰাম আছে তেতিয়াহ'লে তাৰ প্ৰথমতে সি কি বুজাইছে আমি যদি তাৰ কি সূচাইছে সেইটো যদি আমি উদাহৰণৰ যোগেদি বুজি ল'বলৈ চেষ্টা কৰোঁ সেইটোৱে অলপ কামত আহে আৰু এক্সাৰচাইজ কৰাটো দৰকাৰ মানে এক্সাম্পলবিলাক ছল্ভ কৰাটো দৰকাৰ নিজে সমস্যাবিলাক ছল্ভ কৰিলেহে গণিতৰ বিষয়ে ভালকৈ জানিব পৰা যায় আৰু আনহাতে যিবিলাক আমি প্ৰমাণবিলাক পঢ়োঁ সেইটো নিজৰ ভাষাৰে বুজি লোৱাটো দৰকাৰ নিজে আমি কিদৰে বুজি লৈছোঁ নিজৰ ভাষাৰে কিতাপততো লিখা থাকিবই কিন্তু আমি সেই প্ৰমাণটো নিজে কি ধৰণে বুজি লৈছোঁ আৰু কিতাপৰ ছিকুৱেঞ্চত নিলিখিলে হ'ল বেকো যাব পাৰে যেনেকৈ আমাৰ ফাইনেল ষ্টেপ এইটো লাগে গতিকে এইটো ফাইনেল ষ্টেপ পাবলৈ হ'লে তাৰ প্ৰিভিয়াছ ষ্টেপটো কি হ'ব পাৰে গতিকে তাৰ কাৰণে আৰু কি প্ৰিভিয়াছ ষ্টেপ লাগিব তেনেকৈও আমি বেলেগ নিজৰ ধৰণে প্ৰুফটো ডিকনষ্ট্ৰাক্ট কৰি ল'ব পাৰোঁ যাতে তেতিয়া প্ৰুফটো আমাৰ নিজৰ কৰি ল'ব লাগিব এতিয়া গছে যেনিবা প্ৰুফ কৰি থৈ গৈছে বা অইলাৰে প্ৰুফ কৰি দিছে কিন্তু সেই প্ৰুফটো আমি নিজৰ প্ৰুফ কৰি ল'ব লাগিব গতিকে আমি নিজৰ ভাৰ্চনত এটা বনাই ল'ব পাৰিলে সেইটো এটা কামত আহে আৰু গণিতৰ বিষয়টো এনেকুৱা যে খৰচি মাৰি বুজি নল'লে দিগদাৰ হ'বই কাৰণ এইটো হ'ল ব্ৰিক বাই ব্ৰিক মানে ফাউণ্ডেশ্যনটো বহুত ষ্ট্ৰং লাগে তৰপে তৰপে আছে গতিকে তলৰ তৰপটো যদি অলপমান ঘূনে ধৰা হৈ গ'ল তেতিয়াহ'লে ওপৰ তৰপকেইটাতো আমাৰ এইটো অলপ তাৰ প্ৰভাৱ থাকি যায় গতিকে গণিতৰ বিষয়ে মই ইমানখিনি কথাই ক'লো আৰু যদি কিবা প্ৰশ্ন আছে সুধিব পাৰোঁ ধন্যবাদ ছাৰ আমাক আপুনি বহুমূলীয়া সময়খিনি দিলে বহুত সময় দিলে আৰু বহুত সুন্দৰ বক্তব্য এটা ৰাখিলে আমাৰ কথাও ৰাখিলে মই ছাৰক অনুৰোধ কৰিছিলে যে অসমীয়াত সুন্দৰভাৱে ক'ব
আর সেইমতে কৈছে আমি অতি আনন্দিত আর ভাবিছো আমার ছাত্র ছাত্রী সকল উপকৃত হব আর আশা করো অনাগত দিনত স্যার আপনার সহায় দিহা পরামর্শ আমি একাডেমিক্যালি আপনার যোগাযোগ রাখি আপনি আমাক সহায় করব সেই আশা থাকিলে আর এইখানে একটা কথা কব বিচার স্যার যেহেতু অল্প আগতে আমার দিব্যজ্যোতি মহন্ত স্যার নেটওয়ার্ক ফেল হয়েছিল আঁতরি গেছিল গতি মানে কৈছিলে যে আপনার পিছতে ব্রেক মিনিমাম দিব লাগে গতি সেই সময়খিনি স্যারক দিব বিচাৰিছো আর ইয়ার পিছতে স্যার আপনার আমি আপনার দুই একটা কোয়েশন আছে বেশি হেৰি নহয় বাৰু মানে জেনারেল কোয়েশন সেইখানে আপনার শুনে অসুবিধা হব নাকি স্যার না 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 ঠিক আছে একো নাই নাই টেকনিক্যাল প্রবলেম অন নহয় আগতে আমার বিশ্ববিদ্যালয় বেলেগ ক্যাম্পাসত আসে এটা আমার একটা খানাপাড়ার নতুন ক্যাম্পাসত আহিছে ইয়াত কনস্ট্রাকশন চলি আছে হঠাৎ কনস্ট্রাকশনের কারণে আমার কারেন্টটা কাটি দিবলগিয়া হল সেই কারণে মোৰ এনেকুৱা হল এটা কথা হল প্রফেসর অনুপম শইকীয়ায় বড় তাৎপর্যপূর্ণ ভাবে নাম্বার থিওরি মানে আমি যাক কও গোটেই কথাখিনি মানে ভুরুকাত ভরুয়ার নিচিনা হল ইমান সুন্দরক গোটেই বক্তব্যখিনি রাখিছে এটা মানে এইটোর পরিপ্রেক্ষিত কথার প্রায় আমি দুই একটা কথা মানে আমি আমার যেহেতু ইয়াতে মোক প্রফেসর ডম্বরুধর কাকুতিয়ে কৈছিলে যে ছাত্র ছাত্রীর কামত অহাকৈ শিক্ষকর কামত অহাকৈ দুটামান কথা কব লাগে মানে তেনেকুৱা দুই একটা কথা কম পুনতে মই কম যে গণিতটোর যেটো আপনাদের জানে যে ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্কত গণিতর বিষয়ে এটা বড় তাৎপর্যপূর্ণ কথা কৈছিলে সেই ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্কত কৈছিলে যে এই মেজরিটি অফ চিলড্রেন হ্যাভ বিন সাফারিং ফ্রম সাম ফোবিয়া বিকজ অফ ম্যাথামেটিক্স আর দ্যাট সেন্স অফ ফিয়ার এন্ড ফেইলার রিগার্ডিং ম্যাথামেটিক্স হ্যাজ ক্রিয়েটেড প্রবলেম ইন দেয়ার অ্যাচিভমেন্ট আর এই কথাটো এতিয়া যেটো কথা অনুপম শইকীয়ায় কলে যে আমি ভাল কিতাব পড়িব লাগে আর গণিত বস্তুটো খৰচি মাৰি জানিব লাগে এতিয়া আপোনালোকে চাব যে ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্কত আমার এতিয়া তিনি বছর বয়সর প্রায় শিক্ষার্থী সকলক শিশু সকলক আমার এটা পাঠ্যক্রমের মাজলে আনিবলৈ যত্ন করা হয়েছে যেটুক আমি আর্লি চাইল্ডহুড কেয়ার এন্ড এডুকেশন আমি বলি কোম এটা আগতে আমার যে 10+2 সিস্টেম আসে 10+ সিস্টেমট আমি প্রথম শ্রেণীতে আমি আরম্ভ করছিল এতিয়া কিন্তু আমার 10+2 সিস্টেম তো সলনি হয়ে সেই বস্তুটো আমার 5+3+3+4 সিস্টেম আর এই যে যে আমার ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্কত কৈছে যে ছাত্র ছাত্রী সকলের গণিতর প্রতি যে ভয় সেই গণিতর প্রতি ভয়টো এটা শিক্ষার্থীর জীবনত এটা বড় ডাঙর প্রত্যাহ্বান আর সেই প্রত্যাহ্বানটোর কারণে একস দি ওয়ার্ল্ড বিভিন্ন দেশত এই ধরনের চর্চা চলি আছে যে শিক্ষার্থী কিয় ভয় করে এটা ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্কর মানে গোটেই কথাবিলাকলৈ নাযাও তাত এটা বড় বিশেষ কথা কৈছে সেটো হৈছে কি টিচার্স লেক কনফিডেন্স প্রিপারেশন এন্ড সাপোর্ট যে আমার যদি আপনাদের আমার অসমৰ বা ভারতৰ ক্ষেত্রত যদি এনেকুৱা এটা স্ট্যাটিস্টিক্স চাই যে ড্রপ আউটৰ ৰেচিঅটো চাই আমার এতিয়া সমগ্র শিক্ষাত দেখিব এলিমেন্টারি এডুকেশনত প্রায়বিলাক শিক্ষার্থী সোমায় কিন্তু ক্রমাগতভাবে যেতিয়া উচ্চ পর্যায়লৈ গৈ থাকে হায়ার সেকেন্ডারি লেভেলত গৈ পেলাই সেই 100% স্টুডেন্টর প্রায় 57% স্টুডেন্টহে শিক্ষার জগতখনত গৈ থাকে এই যে 43% স্টুডেন্ট যে গুছি গল তার কারণ গুছি গল নে আমি শিক্ষক সকলে যাবলৈ বাধ্য কর মই এই কথাটো কৈছো যে আমি যদি মনোগ্রাহীক শিকাব পারিলোহেতেন তেতিয়াহলে হয়তো এই বস্তুটো থাকিলেহেতেন টিকি থাকিলে আর সেই কথাটো হৈছে ম্যাথামেটিক্সৰ কারণে বড় গুরুত্বপূর্ণ এতিয়া যিকেটা কথা এতিয়া আমার অধ্যাপক শইকীয়ায় কলে
আরএসএর কথা কৈছে, ক্রিপ্টোগ্রাফির কথা কৈছে, তার লগে লগে প্রাইম নাম্বারসর কথা কৈছে, মৌলিক সংখ্যা। এতিয়া আমি মই মাজতে এবার এখন ডাঙর স্কুলত শিক্ষক সকলের ট্রেনিংত মাতিছিলে, মই তেতিয়া তেওঁলোকক এটা কথা কৈছিল যে আমি প্রাইম নাম্বারটো এনেকুৱাকে বুঝাও শিক্ষক সকলে যে যিটো সংখ্যা এক আর সেই সংখ্যাটোৰে ভাগ যায় সেইটোৱে প্রাইম নাম্বার। এতিয়া মই তাকে নকৰি পেলাই মই যদি এনেকুৱাকৈ কৰো যে ধরি ললো মই ছয় সংখ্যা এটা ললো, এতিয়া ছয় সংখ্যাটোর কারণে মই ছটা আপেল লই, এই ছটা আপেল মই ছাত্র ছাত্রী সকলক কলো যে তোমালোকে ছটা আপেল সমান সমান ভাগত বিভক্ত করা, তাৰমানে এনেকুৱাকে ভগুয়া বা এনেকুৱাকে তোমালোকে ছাত্র ছাত্রীক দিয়া যাতে প্রত্যেকে সমানকে পায়। আমি ধরে ললো ছটা বস্তু এটা এটাকে দিব পাৰি ছটা মানুহ, বা আমি যদি দুভাগকৈ ভাবো যে আমি দুটা দুটাকৈ দিম বুলি যদি ভাবো কাক দিম, তিনটা লৰা ছোৱালীক দিব পাৰিম দুটাকৈ, বা যদি আমি তিনিটাকৈ দিওঁ দুটা লৰা ছোৱালীক দিব পাৰি, বা নহলে কোনোবা এজনক আমি ছটাকে দিব পাৰি। এই যে আপেলটো ভঙালো সেইটো হল আমি এক্টিভিটি বেসড। আমি এতিয়া আমাৰ বিদ্যালয় এখনৰ চৌপাশে থকা কিছুমান শিলগুটিকে আমি লৈ ললো, লৈ পেলাই ছাত্ৰ ছাত্ৰীক দিলো তহঁতে এইকেইটা ভাগ কৰি চাচোন এনেকুৱা ধৰণেৰে পাৰ, সেই বস্তুটো এটা এক্টিভিটিও হল আৰু শিক্ষাৰ্থীবিলাকে সেই বস্তুটো ভিজুৱেলাইজ কৰিব পাৰে দেখি থাকিলে যে আচলতে বস্তুটোনো কি। এতিয়া পাঁচ পাঁচটো আমি এজনক যদি দুটা দিওঁ এজনক তিনিটা দিব লাগে, তাৰমানে সমানে নাপালে দুজন, যদি এজনক চাৰিটা দিওঁ এজনে এটা পাব ভাগ সমান নহ'ব, বা আমি হয় এটা এটাকে দিব লাগিব বা পাঁচটা পাঁচটাকে দিব লাগিব। অৰ্থাৎ আমি কিছুমান বস্তুৰ সংগ্ৰহ ধৰি ললো আপেল কল কমলা আমলখি তেনেকুৱা কিছুমান বস্তু আমি গোটাই ললো, সেই বস্তুবিলাকৰ মানে হেৰি ওৱান টু ওৱান এটা কৰেছপণ্ডেঞ্চ যে আমি সংখ্যাটোৰ কাৰণে এটা সংখ্যাৰ কাৰণে এটা আমলখি ললো, দুটা সংখ্যাৰ কাৰণে দুটা আমলখি ললো, পাঁচটাৰ কাৰণে পাঁচটা আমলখি ললো, আমি ভাগ কৰি দিলো। ল'ৰা ছোৱালীবিলাকক আমি ক'লো যে তহঁতে সমানে সমানে ভগাবলৈ যত্ন কৰছো আৰু তাৰ পৰাই তহঁতে জানিবি যে যিবিলাক বস্তুত মাত্ৰ দুটাহে ভাগ কৰিব পাৰ এটা এটাকৈ, বা যদি পাঁচটা আমলখি লৈছ এজনক তই পাঁচটাই দিব লাগিব। তেতিয়া সি বুজি পালে যে পাঁচটা আমলখি মই হয় এটা এটাকে দিব পাৰিম নহয় পাঁচটা একেলগে দিব পাৰিম, কিন্তু ছয়ৰ ক্ষেত্ৰত সি কি দেখিব যে এটা এটাকেও দিব পাৰিব, কাৰোবাক ছটাই দি দিব পাৰিব, কাৰোবাক দুটা দুটাকে দিব পাৰিব, কাৰোবাক তিনিটা তিনিটাকে দিব পাৰিব। সেই ধাৰণাটো হল আমাৰ বুজোৱাৰ এটা টেকনিক এজন শিক্ষকে, সেইকাৰণে নেশ্যনেল কেৰিকুলামত ফ্ৰেমৱৰ্কত কৈছে যে আমি শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক আগ্ৰহেৰে ধৰি ৰখাত আমি ব্যৰ্থ হৈছো। এতিয়া তাৰ লগে লগে চাব যে আমি কিছুমান পুৰণৰ নেওঁতা আমি শিকাওঁ ল'ৰা ছোৱালীবিলাক, যে এক পুৰণ এক, এঘাৰ পুৰণ এঘাৰ, এশ এঘাৰ পুৰণ এশ এঘাৰ, ধৰি লওক আপোনালোকে বৰ্ডত এক পুৰণ এক, এঘাৰ পুৰণ এঘাৰ, এশ এঘাৰ পুৰণ এশ এঘাৰ আপোনালোকে কৰি চাব পাৰে। মই হয়তো এতিয়া আপোনালোকক শ্লাইড শ্বেয়াৰ কৰিবলৈ মোৰ হয়তো অসুবিধা হ'ব, সেই কথাটো যদি আপোনালোকে চাই তেতিয়াহ'লে দেখা পাব যে আমাৰ এঘাৰৰ যিটো পূৰণ, এঘাৰৰ পূৰণটো তেনেকুৱা ধৰণৰ হ'ব যে সোঁহাতে এক পূৰণ একত এক দেখিব, দুই এঘাৰ পূৰণ এঘাৰত পাব এশ একৈছ, এশ এঘাৰ পূৰণ এশ এঘাৰ যদি কৰোঁ তেতিয়াহ'লে আপোনালোকে দেখিব যে তাতে ওৱান টু থ্ৰী টু ওৱান, আপোনালোকে কৰি চাব পাৰে যে এঘাৰ পূৰণ এঘাৰ যদি আপোনালোকে কৰে, এঘাৰ পূৰণ এঘাৰ কৰি চালে দেখিব যে তাত কি পাব উত্তৰটো, যে এক দুই সোঁহাতে এক দুই তিনি দুই এক, এই যে সংখ্যাটো তেওঁলোকক সেই শিক্ষাৰ্থীখিনি যে প্ৰফেচাৰ ডম্বৰু এই শ্লাইডখন দেখা পোৱা গৈছে নেকি, হেল্ল' গৈছে নহয়, এতিয়া মই ইয়াতে দেখুৱালো যে এঘাৰ পূৰণ এঘাৰ, ইয়াতে দেখিছো এক দুই তিনি দুই এক, এই যে মাজত তিনি আমি বাওঁহাতে তিনিটা থকা সংখ্যা তিনি তিনিটা লৈছো এক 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 তিনি এশ এঘাৰ, আমি এই মাজত তিনিটো পাইছো, আৰু যদি শিক্ষাৰ্থীয়ে চাই দেখিব বাওঁহাতৰ পৰা এক দুই তিনি দুই এক আৰু সোঁহাতৰ পৰাও যদি চাই এক এক দুই তিনি দুই এক। এতিয়া এই যিখন চাৰ্ট মই ইয়াত দেখুৱাইছো
এই চার্টখন যদি বোর্ডত শিক্ষক এজনে আঁকি পেলাই কয় তহঁতে কি দেখিছ চাচোন, শিক্ষার্থীখিনিয়ে অবজারভেশন এটা থাকিল। দ্বিতীয়তে এই কথাখিনিৰ জৰিয়তে শিক্ষক এজনে আৰু কেইবাটাও কথা ক'ব পাৰে যে আমি সুহাতে যিটো আৰ্হি পাইছো এই সুহাতে পোৱা আৰ্হিটো আমি পেলিনড্ৰমিক বুলি ক'ব পাৰোঁ, অৰ্থাৎ এইটো এটা পেলিনড্ৰম। পেলিনড্ৰমৰ মই অসমীয়া প্ৰতিশব্দ পোৱা নাই কাৰণে মই পেলিনড্ৰম বুলিয়ে কৈ থৈছো যে আমি বাওঁহাতৰ পৰা পঢ়িলে যি পাওঁ সোঁহাতৰ পৰা পঢ়িলেও একে পাওঁ। এই পেলিনড্ৰমটো শিক্ষাৰ্থীক আপোনালোকে অসমীয়া শব্দ এটাৰেও ক'ব পাৰে, ধৰক মৰম, মৰম, মৰম। আপোনালোকে ল'ৰা ছোৱালীবিলাকক আগ্ৰহী কৰিব পাৰে যে তহঁতে অসমীয়াত এনেকুৱা কিমান শব্দ আছে চাচোন, বা এনেকুৱা পূৰণ কৰি পেলাই তহঁতে কিমান কি কৰিব পাৰ চাচোন। এই ধৰণৰ বস্তুবিলাক কৰিলে শিক্ষাৰ যিটো বস্তু নাম্বাৰ থিয়ৰীৰ যোগেদি কৰিবলৈ বহুত সহজ। কাৰণ মই আগতে এই বস্তুটো মই মানে কোৱা শেষ নহ'ল যে নাম্বাৰ অফ নাম্বাৰ দি ছাবজেক্ট অফ নাম্বাৰ থিয়ৰী ইজ নাম্বাৰ। এতিয়া আৰু এটা তাৎপৰ্যপূৰ্ণ কথা মই কওঁ যে এই যে আমি ক'ব বিচাৰিছো যে টু ডিস্কভাৰ মেথামেটিকেল টেলেণ্ট দেয়াৰ ইজ ন' বেটাৰ কোৰ্চ ইন এলিমেণ্টাৰী মেথামেটিক্স দেন নাম্বাৰ থিয়ৰী। তাৰমানে এইটো বস্তু আইজাক এলবাৰ্ট বাৰ্নেটে কৈছিল, তেওঁ মেথামেটিক্স এছ'চিয়েশ্যন অফ আমেৰিকাৰ তেওঁ মানে হেৰি আছিল, পদবীত আছিল, বিভিন্ন পদবীত। তেতিয়া তেওঁ কৈছিলে যে আমি ল'ৰা ছোৱালীৰ মেথামেটিকেল টেলেণ্টটো চাবলৈ হ'লে তেওঁলোকক আমি নাম্বাৰ থিয়ৰীৰে তেওঁলোকক আগ্ৰহী কৰিব লাগিব। গতিকে এই কথাবিলাক আমাৰ শিক্ষকসকলৰ কাৰণে মই ক'ব বিচাৰিছোঁ। আৰু যিটো কথা মই কৈছিলোঁ যে আমাৰ যিটো নেশ্যনেল কেৰিকুলাম ফ্ৰেমৱৰ্কত কোৱা হৈছে যে এইখিনি কথা যে চিলড্ৰেন লাৰ্ণ টু এনজয় মেথামেটিক্স ৰাডাৰ দেন থিয়ৰী, যে ছাত্ৰ ছাত্ৰীসকলে গণিতটো এনজয় কৰিব পাৰিব লাগিব। গতিকে এনেকুৱা বহুত কথা আছে নাম্বাৰ থিয়ৰীত, ধৰক এনেকুৱা ধৰণৰ পূৰণ চূৰণ এইবিলাক বহুত কথা পোৱা যায়। এতিয়া যিটো অলপ আগতে প্ৰাইম নাম্বাৰৰ ক্ষেত্ৰত আমাৰ প্ৰফেচাৰ অনুপম শইকীয়াই কৈছিলে, মই এনেকুৱা এটা টাৱাৰ এটা বনাইছোঁ যিটো টাৱাৰত আমাৰ আটাইতকৈ স্মলেষ্ট যিটো প্ৰাইম নাম্বাৰ, স্মলেষ্ট প্ৰাইম নাম্বাৰ হৈছে কি টু, আৰু তেনেকুৱাকৈ আমি গৈ দুটা সংখ্যাৰে থকা আটাইতকৈ সৰু প্ৰাইম নাম্বাৰটো হ'ল এঘাৰ, তিনিটা অংকৰে গঠিত আটাইতকৈ সৰু প্ৰাইমটো হ'ল 101, পাঁচটা সংখ্যাৰে গঠিত আটাইতকৈ সৰু প্ৰাইমটো হ'ল 10301। এই কথাবিলাকো আমি হয়তো শিক্ষাৰ্থীসকলক ক'ব পাৰোঁ। ঠিক তেনেকৈ যদি আমি ডাঙৰ প্ৰাইমৰ কথা আহিব পাৰে, এই ধৰণৰ শ্লাইডত কিছুমান আছিলে, মোৰ সময়ৰ তাকৰ মই বেছি সময় নলওঁ। আৰু কিছুমান নাম্বাৰ থিয়ৰীৰ খেলা এনেকুৱা ধৰণৰ এটা খেলা, ধৰক মই এটা সংখ্যা লৈ ল'লোঁ 7+, মানে খেলাটোৰ কথা মই এইকাৰণে কৈছোঁ যে খেলা ধূলাৰ মাধ্যমেৰে যদি গণিতটো শিকাবলৈ যোৱা যায় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীয়ে গণিতৰ প্ৰতি আগ্ৰহী হ'ব পাৰে। আমি বৰ হায়াৰ লেভেল মেথামেটিক্সত আজি ৰিচাৰ্চৰ ক্ষেত্ৰত, মাষ্টাৰ ডিগ্ৰীৰ ক্ষেত্ৰত, BSc মেজৰৰ ক্ষেত্ৰত এজন শিক্ষাৰ্থীয়ে নিজে নিজে গম পায় যে তেওঁ কি ধৰণেৰে পঢ়িব লাগে। কিন্তু তলৰ ল'ৰা ছোৱালীসকলক আমি মনোগ্ৰাহী কৰি ৰাখিবৰ কাৰণে নাম্বাৰ থিয়ৰীৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ খেলৰ আমি কথা ক'ব পাৰোঁ। ধৰি লওক মই এতিয়া এটা সংখ্যা ল'লোঁ 7+9, সেই সংখ্যাটো মই ডাঙৰৰ পৰা সৰুলৈ ইয়াত পাতি ল'লোঁ, ডাঙৰৰ পৰা সৰুলৈ, তাৰপিছত মই সৰুৰ পৰা ডাঙৰলৈ পাতি ল'লোঁ, লৈ মই বিয়োগ কৰিলোঁ, বিয়োগ কৰি 198 পালোঁ। এই সংখ্যাটো মই ইয়াত 198টো পাতি ল'লোঁ, তাক ওলটাই পাতিলোঁ 891, আৰু দুইটা যোগ কৰিলোঁ 1089 হ'ল। আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক ক'ব পাৰে যে তোমালোকে এনেকুৱাকৈ তিনিটা সংখ্যা লোৱা, সেই তিনিটা সংখ্যা যাতে একে নহয়, ৰিপিটিশ্যন নাথাকে, আৰু তাক এনেকুৱাকৈ সজাই এবাৰ বিয়োগ কৰা, এবাৰ যোগ কৰা, 1089 পাবা। ঠিক আছে, এতিয়া এই খেলাটো হৈ গ'ল, আমি খেলিলোঁ। কিন্তু ইয়াৰ ভিতৰত শিক্ষকজনে দেখুৱাব লাগিব যে ইয়াৰ ভিতৰত থকা গণিতটো কি, যে ইয়াত আমি কিবা এলজেব্ৰিক ফৰ্মুলাৰে ধৰক আমি এইটো আমি বনাব পাৰোঁ নেকি, যে এইটো ধৰি লওক আমি 9×100, 5×10, 7×1 কৰি পেলাই যদি আমি এটা এলজেব্ৰিক ইকুৱেশ্যনৰ নিচিনাকৈ কৰি লৈ এই বস্তুটো কৰিবলৈ যাওঁ, আল্টিমেটলি আমি সকলো সংখ্যাৰ ক্ষেত্ৰতে 1089 পাম নেকি। এতিয়া মই 7, 5, 9 এই সংখ্যাটোকে এটা বেলেগ ধৰণেৰেও আপোনালোকে চাব পাৰে যে এই ধৰণৰ কিছুমান খেলা আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব পাৰে। এই 7+7, 5, 9টো মই ডিচেণ্ডিং আৰু এচেণ্ডিঙত লৈ সজালোঁ, আগৰটোৰ তলত আগৰটোতকৈ অলপ বেলেগ ল'লোঁ। আগৰটোত মই এই সংখ্যাটোকে মই ভাঙি লোৱা নাই, যেনেকৈ আছে তাকেই মই 9, 5, 7 আৰু 7, 5, 9 কৰি দিছোঁ। কিন্তু পিছৰবাৰত মই কি কৰিলোঁ,
যে গোটেই সংখ্যাটোক মই ডিসেন্ডিং আৰু এসেন্ডিং কৰি বিয়োগ কৰিছোঁ আৰু তাৰপিছত যোগ কৰিছোঁ মই তেতিয়াও দেখা পাইছোঁ 1089 হৈছে। গতিকে এনেকুৱা কথা বহুত বস্তু আছে যিবিলাক কথা শিক্ষাৰ্থীসকলক আমি ক'ব পাৰোঁ আৰু এই কথাবিলাক আমি ক'ব লাগিব কেনেকৈ যে ৰিয়েল পিকচাৰ ইন স্কুলছ এণ্ড কলেজেছ ৰিফ্লেক্ট ডেট এ মেজৰিটি ষ্টুডেণ্ট হেভ এ ডিষ্টেষ্ট ৰাডাৰ এ ফিয়াৰ চাইক'ছিছ ফৰ মেথমেটিক্স বাট হোৱাট আৰ দ্য ৰিজনছ ফৰ ছাচ এ চিটুৱেশ্যন। মই এইখিনি কথা কৈ মই শেষ কৰিম। দি প্ৰাইমেৰী ৰিজন আৱাৰ চিলড্ৰেন গ্ৰ' ইন টু এডাল্টহুড উইথ এ মাইণ্ড উইদাউট এনি এফেকশ্যন ইণ্টাৰেষ্ট ফৰ মেথমেটিক্স ইজ বিকজ অফ হাউ উই টিচ দেম ইন ক্লাছেছ। আমি শ্ৰেণীত তেওঁলোকক আমি কেনেকৈ পঠোৱাওঁ, আমি তেওঁলোকক কেনেকৈ এংগেজ কৰোঁ। ইভেন মেনি ষ্টাডিজ হেভ শ্বোন ডেট পেৰেলেল টু দি ষ্টেট অফ মাইণ্ড অফ দি ষ্টুডেণ্টছ মেনি অফ দি টিচাৰ্ছ ডু নট হেভ দি এটিটিউড টু লাৰ্ণ দি ছাবজেক্ট প্ৰপাৰলি উইথ ইণ্টাৰেষ্ট ফৰ দি চেক অফ টেকিং দি ক্লাছেছ টু মেক ইট এনজয়েবল এণ্ড আণ্ডাৰষ্টেণ্ডেবল। গতিকে এই কথাটোৰ কাৰণে এতিয়া নেশ্যনেল কেৰিকুলাম ফ্ৰেমৱৰ্কত এই যে আমাৰ জুলাই মাহত চৰকাৰে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিলে তাত কিন্তু তেওঁলোকে পেডাগজিৰ কথাটো কৈছে যে আমি কেনেকৈ গণিত শিকাওঁ আৰু তিনি বছৰ বয়সৰ পৰাই শিক্ষাৰ্থীক গণিতৰ ক্ষেত্ৰত এটা লিটাৰেচি এণ্ড নিউমাৰেচি লিটাৰেচি আৰু নিউমাৰেচিৰ কাৰণে এতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে দুটা মিছন লৈছে যে আমি এটা তেওঁলোকে আৰ্কাইভ কৰিব তেওঁলোকৰ এটা ৰিপজিটৰী কৰিব যিটো ৰিপজিটৰীত আমি আমাৰ স্থানীয়ভাৱে শিক্ষাৰ্থীসকলক শিকাবৰ কাৰণে আমি বিভিন্ন ধৰণৰ বিষয় বাছি ল'ব পাৰিম আৰু সেই বিষয়বিলাক আমি ৰিপজিটৰীত দিব পাৰিম শ্বেয়াৰিঙৰ কাৰণে। আৰু কিছুমান থাকিব যে এটা নেশ্যনেল মিছন তেওঁলোকে কৰিব যিটো মিছনত তেওঁলোকৰ সৰ্বভাৰতীয়ভাৱে সকলো শিক্ষকে বিভিন্ন ধৰণৰ ৰিচোৰ্চ পাব যি ৰিচোৰ্চবিলাকৰ দ্বাৰা আমাৰ শিক্ষাৰ্থীসকলক তেওঁলোকে মনোগ্ৰাহী হৈ শিকাব পাৰিব। মই আৰু বিশেষ নকওঁ। মোৰ প্ৰথম অৱস্থাত যিখিনি মোৰ খুটি নাতি থাকিল তাৰ কাৰণে মই কৰজোৰে মাৰ্জনা বিচাৰিছোঁ আৰু মই ঢিং মহাবিদ্যালয়ত মই ধন্যবাদ জনাইছোঁ যে ঢিং মহাবিদ্যালয়ে আজি যিখিনি এই মোক সুবিধা দিলে ইয়াত উপস্থিত থকাৰ কাৰণে সেইকাৰণে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ যে আজি এটা বৰ সুন্দৰ কাৰ্যক্ৰম তেওঁলোকে কৰিলে আৰু অধ্যাপক অনুপম শইকীয়াই যিখিনি কথা ইয়াত ক'লে সেইখিনি বৰ তাৎপৰ্যপূৰ্ণ আৰু তেওঁ সুন্দৰকৈ বহুত ডাঙৰ বিষয় তেওঁ লৈছে সেই গোটেই ডাঙৰ বিষয়টো তেওঁ ইমান সুন্দৰভাৱে দেখুৱাইছে যে তাৰ কাৰণে আমি খুব ভাল পাইছোঁ। গতিকে মোৰ কথাখিনি ইমানতে সামৰিছোঁ আৰু মই ঢিং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ বিমান হাজৰিকা গণিত বিভাগৰ মুৰব্বী দীপক শৰ্মা ডম্বৰোডৰ কাষপতি মোৰ বৰ প্ৰিয় ছাত্ৰ আছিলে মই গণিত পঢ়াইছিলোঁ তেওঁক গীতাঞ্জলি গোস্বামী মোৰ প্ৰিয় ছাত্ৰী আছিলে মই তেওঁলোকক গণিত পঢ়াইছোঁ তেওঁলোকক মই ধন্যবাদ দিলোঁ আৰু অনুপম শইকীয়া মোৰ মৰমৰ ভাই তেওঁক মই শুভেচ্ছা দিলোঁ আৰু মোৰ খুটি নাতিখিনি মই ইয়াতে মানে মাৰ্জনা বিচাৰি মোৰ ক'বলগীয়াখিনি ইয়াতে সামৰিছোঁ আৰু অনুপম শইকীয়াক মই ধন্যবাদ দিছোঁ যে তেওঁ বৰ সুন্দৰকৈ বিষয়টো মনোগ্ৰাহীকৈ উপস্থাপন কৰিছে। ধন্যবাদ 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 বহুত মূৰত আপোনাক এনেদৰে লগ পাইছোঁ আৰু বহু সুন্দৰ বক্তব্য এটা আপুনি সময় সাপেক্ষে আমাক প্ৰদান কৰিলে আমিও উপকৃত হৈছোঁ আমাৰ ছাত্ৰ ছাত্ৰীও উপকৃত হৈছে। আপোনালৈ আমাৰ তৰফৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ। তাৰ কিছু সময় আপুনি আমাৰ লাইনতে থাকক আমাৰ প্ৰফেচাৰ শইকীয়া ছাৰৰ কিছু দুই এটা কুৱেশ্যন আমি সুধিবলগীয়া আছে হয় সেইকাৰণে আমি শইকীয়া ছাৰক অনুৰোধ জনাইছোঁ দুই এটা কুৱেশ্যন যি আছে আচলতে বৰ বেছি টেকনিকেল কথা নহয় আমাৰ ছাত্ৰ ছাত্ৰী মানে সঘনে মনত অহা দুই এটা কথা সুধিব বিচাৰিছিলে তাকে মই লিখি পেলাই এই কথাখিনি কৈ আছো আপোনাক শুনিছেনে শইকীয়া ছাৰৰ কুৱেশ্যন আমাৰ যিটো কয় যে বৃহৎ সংখ্যা গ্ৰেটেষ্ট নাম্বাৰ এই কনচেপ্টটো কি ছাৰ বৃহৎ সংখ্যা বুলি ক'লে আমি কি বুজিব বৃহৎ সংখ্যা বুলি ক'লেতো এটা তুলনামূলক কথা কাৰণ বৃহৎ সংখ্যা বুলিতো মানে সংখ্যাটো কোনো শেষ নাই গতিকে এইবিলাক হ'ল আনবাউণ্ডেড গতিকে আমি এটা স্বাভাৱিক সংখ্যা আমাৰ যিমান ডাঙৰ লাগে আমি সিমানকৈ ল'ব পাৰোঁ গতিকে বৃহৎ সংখ্যা বুলি ক'বলৈ
কিবা কোনো আপার লিমিট নাই কিন্তু তে আমার কনটেক্সটৰ ওপৰত ভিত্তি কৰি এটা বলে আমাৰ ক্রিপ্টোগ্রাফিৰ কাৰণে আৰএছইউ ক্রিপ্টো সিস্টেম জানিবা তাৰ কাৰণে আমাক দামৰ মৌলিক সংখ্যা লাগে এটা আমাক কিমানটা ডিজিটৰ মৌলিক সংখ্যা লাগে কিছুমানৰ কাৰণে হয়তো এশটা ডিজিট থাকিলে সাফিচিয়েণ্ট কিছুমানৰ কাৰণে হয়তো আমি দুশটা ডিজিট বিচাৰিব পাৰোঁ গতিকে মই ভাবোঁ এটা আপেক্ষিক কথা আমাক কেনেকুৱা ধৰণৰ আমি বিচাৰিছোঁ আমাৰ এটা ক্রিপ্টো সিস্টেমটো মানে ক্রিপ্টোগ্রাফিৰ কথা কৈছোঁ যিটো আহিছিলে যদি আমাৰ পঞ্চাশটা প্ৰাইমেৰী আমাৰ কাম হৈ যাব পাৰে যদি পঞ্চাশটা সংখ্যাৰে এটা প্ৰাইম থাকে যাতে এটা সংখ্যা যত পঞ্চাশটা ডিজিট আছে সেইটোৰ পৰা আমি সিকিউৰিটি পাম তেনেকুৱা দুটা লৈ ল'লে কিন্তু আমি যদি আৰু তাতকৈ বেছি চিকিউৰ বিচাৰোঁ কিবা বোলে ডাঙৰ এটা মিলিটেৰী চিক্ৰেট তেতিয়া হয়তো আমি এনেকুৱা এশটা সংখ্যা থকা মৌলিক মানে এশটা ডিজিট থকা মৌলিক সংখ্যা বিচাৰিব পাৰোঁ গতিকে মই ভাবোঁ যে বৃহৎ সংখ্যাৰ ধাৰণাটো তেনেকুৱা কনটেক্সট ওপৰত নিৰ্ভৰ কৰি আৰু এটা ছাৰ আপুনি দিছিলে ফাৰ্মেটছ ইনফাইনাইট ডিচেণ্ট এটো x টু দি পাৱাৰ 4 প্লাস y টু দি পাৱাৰ 4 ইকুৱেল টু z টু দি পাৱাৰ 4 হয় এটো কৈছিল যে হেজ নো সলিউশন ইন ইন্টিজার জিরো যদি আমি কনসেপ্ট লও মানে জিরো মানে পজিটিভ ইন্টিজার হেকেনে কোয়া আছে যে জিরোর সলিউশন টু ইমান দা ভ্যালু নাই এতিয়া মানে কি হবো যদি আমি y টু জিরো লৈ লম x টু দি পাৱাৰ 4 ইকুৱেল টু z টু দি পাৱাৰ 4 আমি সদায় পাই থাকিম গতিকে এটো এটা ট্রিভিয়াল কোয়েশ্চন হৈ যাব গতিকে জিরো সলিউশন টো আমাক নালাগে গতিকে আমি ইন্টিজার চালে হল আর পজিটিভ বলি নকলেই হল কারণ মানে যদি x টু দা সলিউশন মাইনাস x টু সলিউশন গতিকে যদি 5 টু আমি সলিউশন হিসাবে পাও মাইনাস 5 টু পাম কারণ যেতিয়া আমি টু দি পাওয়ার 4 লৈ লম তেতিয়া মাইনাস 9 টু না থাকিব গতিকে আমি পজিটিভ সংখ্যার সলিউশন বিচাৰিলেই হল আর পজিটিভত আমি দেখাব পাৰো যে যদি এটা আছে তাতকে সৰু আছে মানে আৰু এটা কথা আমি হার্ডি রামানুজন নাম্বারটো জানো আমি 1729 হয় I equal to আমি জানো 1 কিউব প্লাস 12 কিউব ইজ ইকুয়াল টু 9 টু দি পাওয়ার কিউব প্লাস 10 টু দি পাওয়ার কিউব হয় এই টোটাল এই নাম্বার গুলো কি করেছে দেখতে তো নাম্বারস গুলো করেছে সরি নাম্বার তো পজিটিভ নে ইন্টিজার নে ইন্টিজার হবে না মানে এটো কনটেক্সট উপর কথা আমি এটা মানে নাম্বার বলি কইলে আসলে আমি এটা রিয়েল নাম্বার বুঝাবো পারো বা কমপ্লেক্স নাম্বারও বুঝাবো পারো কিন্তু আমি স্বাভাবিক সংখ্যাক ন্যাচারাল নাম্বার বলি কইলো আর ইন্টিজার বলি কইলে আমি 0 প্লাস মাইনাস 1 প্লাস মাইনাস 2 লৈ ললো এটা একটা কনভেনশন হেবিলাক আমি ইন্টিজার বলি কলো আর কেতিয়া আমি প্রাইম নাম্বারে কই দিও প্রাইম ইন্টিজার নকও কিন্তু এটা আমি যেটু ইউজ করি আসলে এটু তেনেকে আগপা করা হৈ গল বা যুগ্ম সংখ্যা এটা অড নাম্বার নাম্বার বলি কও কারণ আসলে এটু ইন্টিজার হয় এটা তো আমি আর 1/3 এটু আমি আর তার যুগ্ম নে অযুগ্ম কই লাভ নাই কারণ এটু আমি 2/6 করি পেলাই এটু আমি যুগ্ম এটু যুগ্মর একো তাত মিনিং না থাকিব গতিকে আমি যেতিয়া কিন্তু নাম্বার বলি যেটা কোয়াটো প্রচলিত হয়ে গেল গতিকে এটা ইভেন নাম্বার অড নাম্বার প্রাইম নাম্বার নাম্বার কিন্তু ন্যাচারাল নাম্বার বলি কোপরি হেকিটা কিন্তু এটা আসলে ইন্টিজার ঠিক আছে আৰু তো হিস্ট্রি পার্ট এটা মই কৰিম চাইছো এটো মই নিজৰ কলাপা আমি জিৰো টু আৱিষ্কাৰ কৰিছিলে ডিসকভার কৰিছিলে আমাৰ আৰ্যভট্ট বলি কম হয় কিন্তু স্যার গোটেই ওয়ার্ল্ডে এইটো স্বীকার করে না না এটো হেয়া এটো মানে কিছুমান বস্তু আছে ইউনিভার্সেলি একসেপ্টেন্স হোৱাটো এটো বুধকৰ বহুতে মানি লয় মোৰ মই কবলৈ হলে এটো বহুতে মানি লয় কিন্তু সকলে মানি লৈছে বুলি ক'ব নোৱাৰি কিন্তু এটা বুজৰ সংখ্যকে এটো কথা মানি লয় যে আৰবসকলে আমাৰ ইয়াৰ পৰা এই জিৰ' কনচেপ্টটো লৈ যোৱাৰ কাৰণে কাৰণ হয়তো ইয়াত এনেকুৱা আছিল যে আমাৰ ইণ্ডিয়াত বহুতখিনি বস্তু মৌখিকভাৱেই চলি আছিল সেইটো এটা কথা আৰু দ্বিতীয়তে যদি সংস্কৃত ভাষাত আছিল হয়তো অনুবাদ কৰিবলৈও কঠিন আছিল তেনেকুৱা ধৰণৰ কথাও থাকিব পাৰে বা এইবিলাক কাৰণত আৰু যিটো ইউৰোপীয়ানসকলে প্ৰথমে আৰবসকলক পালে আৰু গতিকে হয়তো সেইটো কাৰণ হ'ব পাৰে কিন্তু মানে বাই এণ্ড লাৰ্জ মানি লয় বুলি মই ভাবোঁ আৰু এটা বা ডক্টৰ কাকতি মই অধ্যাপক কাকতি তাৰমানে কথাটো হৈছে কি হিষ্ট্ৰীৰ ক্ষেত্ৰত আমাৰ দেখা যায় যে ইণ্ডিয়ান মানুহৰ যে যিটো বুৰঞ্জী লিখাৰ যিটো প্ৰৱণতা বুৰঞ্জী লিখাৰ প্ৰৱণতাটো আমাৰ বহুত পিছত আহিছে আৰু দ্বিতীয়তে আমাৰ কি হ'ল যে ভাৰতবৰ্ষত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বহিৰাগতৰ আক্ৰমণ হৈছে বিভিন্ন সময়ত আমাৰ বিভিন্ন ধৰণৰ এইটো মই কোনো ধৰণৰ অনুভূতি লৈ পেলাই কোৱা নাই বিভিন্ন সময়ত আমাৰ বিভিন্ন অনুষ্ঠানবিলাকত বিভিন্ন অনুষ্ঠানবিলাকৰ ওপৰত আক্ৰমণ হৈছে সেই সময়ৰ আমাৰ বহুতো নথি পত্ৰ নোহোৱা হৈ গ'ল আৰু এটা এইটো এটা ইণ্টাৰনেশ্যনেল এটা টেণ্ডেঞ্চি যে প্ৰত্যেকে নিজৰ নিজৰ ধৰণেৰে বস্তুবিলাক তেওঁলোকে বনাবলৈ বিচাৰে আৰু আমাৰ এটা হৈছে কি যে আমি এটা থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰি আৰু কিছুমান ছুপাৰ পাৱাৰ গতিকে থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰি হিচাপে যেন আমাৰ ব্ৰহ্মগুপ্তৰ কথাটো বৰাহমিহিৰৰ কথাটো আৰ্যভট্টৰ কথাটো
তেওঁলোকে মানে অলপ ডিনাই কৰিব বিচাৰিছে, জয়সিংহৰ কথাটো ডিনাই কৰিব বিচাৰিছে। গতিকে হিষ্ট্ৰী কেনেকে ধৰণৰ হৈছে, মানে কিছুমান বস্তুত হোৱাইট ৱাচ মাৰিবলৈ সহজ। যেনেকে আমি আমাৰ এটা কনটেক্সট কিবা এটা কথা এটা কৈ আছো, আমি তাত হোৱাইট ৱাচ দি দিলো, আমি বিভিন্ন বস্তু সলাই পেলালো যে এজন মানুহে কৰা নাই, সেইজন মানুহে কৰিলে। কিন্তু এই বস্তুবিলাকৰ ওপৰত এতিয়া ইণ্ডিয়ান মেথামেটিক্সৰ ওপৰত এতিয়া ষ্ট্ৰং ৰিচাৰ্চ চলি আছে, আৰু এইটো বস্তু কিন্তু আমি বিশ্বাস কৰোঁ যে তাৰ অৰিজিনটো কিন্তু ভাৰতবৰ্ষ। ধন্যবাদ। ধন্যবাদ স্যার, ধন্যবাদ মহন্ত স্যার, ধন্যবাদ আমার শইকীয়া স্যার। নাও আই উড লাইক টু রিকোয়েস্ট মাই কলিগ গীতাঞ্জলি গোস্বামী টু পারফর্ম দি ওথ অফ থ্যাঙ্কস। থ্যাংক ইউ ডক্টর জম্বুল কাকতি। গুড আফটারনুন এভরিওয়ান, I am Gitanjali Goswami. On behalf of Department of Mathematics, I would like to thank our research person, Dr. Anupam Sakya, Professor of Department of Mathematics, IIT Guwahati, for his wonderful speech. I would like to thank Dr. D.K. Mahanta, Dean K.K. Hendrick, State Open University, for his wonderful keynote. I would like to thank Dr. Viman Hajarika, principal of our Wing College. And finally, I would like to thank all of our DA participants attending. Thank you all. Thank you. Thank you. Thank you, everyone, from my